Hello everyone, so কি খবৰ সবৰে আশা কৰোঁ সব ভালে আছে আৰু তোমালোকৰ প্ৰিপাৰেচন চলি আছে বহুত আৰু বেছি সময় নাই কিয়া আৰু কেইদিনমান পিছতে তোমালোকৰ ফাইনেল এক্সামিনেশ্যন আছে মানে এইচএস মানে মই এইচএসৰ কথা কৈ আছো এটা কথাটো হ'ল মোৰ ইয়াৰ আগৰ যোনটো ভিডিও আছিল সেই আগৰ ভিডিওটোত মই লাষ্ট 3 to 4 ইয়াৰ্ছৰ যোনখিনি 1 মাৰ্কছৰ কোৱেশ্চন অনলি ফৰ ফিজিক্স সো সেইখিনি মই ডিসকাস কৰিছিলো আৰু আজি যোনটো ভিডিওটো মই মেইনলি লৈ আহিছো লাষ্ট 3 to 4 ইয়াৰ্ছৰ ফিজিক্সৰ মানে PYQ যোনখিনি আমাৰ 2 মাৰ্কৰ কোৱেশ্চন আছিল এটা বহুতে সুধিব যে লাষ্ট 3 to 4 ইয়াৰ্ছৰ কিয় আগৰখিনি কিয় নহয় সো এটা কাৰণটো এটো যে আজিকালি যোনটো প্যাটাৰ্ন হে প্যাটাৰ্নটো চেঞ্জ হৈছে হে কাৰণে তুমি যদি মানে নিউ প্যাটাৰ্নৰ মতে সোৱা তেনে হলে বহুত বেছি পুৰণি কোৱেশ্চন তোমালোকে চাই মানটা লাভ নাপাবা আৰু মই যদি ষ্টাডি কৰি যোনটো দেখিলো যিবিলাক ধৰা আজি প্ৰায় 4-5 বছৰ মানে 5-6 বছৰ আগৰ কোৱেশ্চন ইয়াতো মই আপ টু 4 ইয়াৰ্স আমি কভাৰ কৰিমে সো যিবিলাক 5 ইয়াৰ্সৰ আগৰ বা 6 ইয়াৰ্সৰ আগৰ বা 7 ইয়াৰ্সৰ আগৰ সেই কোৱেশ্চনছ বিলাকৰ ষ্টেণ্ডাৰ্ড আজিৰ লগত নিমিলে আৰু তাৰ যিবিলাক কোৱেশ্চন আছে তোমালোকে হেবিলাক সকে প্ৰেক্টিস কৰিছা এইবিলাক তোমালোকে পাৰিবা কিন্তু লাষ্ট 3 to 4 years of questioner pattern to মানে direct question নিদিয়ে কি কৰে অলপমান application based question দিয়ে অলপমান fill in the blanks type দিয়ে সেই কাৰণে এই যোনটো ভিডিও সিৰিজ সো আজি যোনটো মোৰ ভিডিও ইয়াত মই মেইনলি প্ৰিভিয়াস ইয়াৰ question আৰু কোনখিনি লৈছো যোনখিনি আমাৰ 2 মাৰ্কছৰ question ঠিক আছে মই বহুত বেছি দিহলিয়া নকৰো মই ডাইৰেক্টলি আমাৰ পইণ্টলৈ আহিছো সো এতিয়া যদি আমি চাই যাও তেনে হলে তোমালোকে চাবা 2024 ত যোনটো question আহিছিল অকন কেনেকুৱা টাইপৰ আহিছিল সব বহুত বেছি টান question আহা নাছিল দেই সাধাৰণতে কি হৈ যায় ফিজিক্স যোনটো এক্সাম সেই ফিজিক্সৰ এক্সামটো লৰছোৱালিয়ে মানে এটা ভয় সোমাই যায় ভয়টো এনেকুৱা যে ফিজিক্স নোৱাৰিম মানে জানিলো এনেকুৱাকে যায় এক্সাম দিব যাওঁতে যেন মই একো নোৱাৰিম মই একো গমেই নাপাওঁ সো হেতু কৰাৰ লগে লগে কি হৈ যায় কিছুমান কোৱেশ্চন তেওঁলোকে জানিলেও তাত নাৰ্ভাস হৈ যায় আৰু একো কৰিব নোৱাৰে সেই কাৰণে যি কোনো কোৱেশ্চন পালে লাগিলে কি 1 মাৰ্কছৰে হওক বা 2 মাৰ্কছৰে হওক ফাৰ্স্ট কোৱেশ্চনটো ভালদৰে পঢ়ি চাবা কেতিয়াবা এনেকুৱা হ'ব পাৰে যেতিয়া ফাৰ্স্ট টাইম তোমালোকে কোৱেশ্চনটো পঢ়িবা মেবি ফাৰ্স্ট টাইম পঢ়োতে ঘপককে মাইন্ডত আনসাৰটো নাহিব পাৰে সেই কাৰণে ভালদৰে কেতিয়াবা এবাৰত বুজি নাপালে সেকেন্ড টাইম পঢ়ি চাবা সেকেন্ড টাইম বুজি নাপালে থাৰ্ড টাইম পঢ়ি চাবা আৰু তাৰ পিছত তোমালোকে চিন্তা কৰিবা যে কোৱেশ্চনটো কি সুধিছে এক্স্যাক্টলি হল আৰু তাৰ পিছত তোমালোকে অলপমান চিন্তা কৰিলে তাৰ আনসাৰটো একদম চকুৰ আগত ধুনিয়াকে আহি যাব ওকে এতিয়া আমি আহিছো সোৱা ইয়াত কোৱেশ্চনটো এনেকৈ দিছিলে যে ক্লাসিফাই দা ফলোইং ইনটু পোলাৰ এণ্ড নন পোলাৰ মলিকুলছ মানে আমাক কেটামান এক্সাম্পলছ মানে আমাক কিছুমান ইয়াত দি থোৱা আছে এক্সাম্পলছ সো সেইখিনি পা মই পোলাৰ মলিকুলছ আৰু নন পোলাৰ মলিকুলছ কোনবিলাক হেতু বস্তু মই চাই লব লাগে একদম সিম্পল হয় সো আনসাৰ দি থোৱা আছে সো পোলাৰ মলিকুলছ কোনবিলাক H2O HCl আৰু যোনটো আমাৰ নন পোলাৰ মলিকুলছ সেইবিলাক কোনবিলাক হৈ গল এটো CO2 আৰু আমাৰ H2 ফাইন এটো হল আমাৰ ফাৰ্স্ট কোৱেশ্চনটো সো নেক্সট আহিছো আমি আমাৰ সেকেন্ড কোৱেশ্চনটো সো সেকেন্ড কোৱেশ্চনটো কি কৈছে সোৱা calculate the flux passing through a circular area of radius 5 cm placed perpendicular to a uniform electric field আমাক এটো দি থোৱা আছে হল মানে আমাক এটা ইউনিফর্ম ইলেক্ট্রিক ফিল্ড দি থোৱা আছে এটো দেখা পাইছা নে মনে পুৰা এৰো মাৰ্ক দি থোৱা আছে সাপোজ এইফালে আমাৰ মানে ইলেক্ট্রিক ফিল্ডৰ ডিৰেকশনটো আছে আৰু তাত কি আছে এটা আমাৰ সাৰ্কুলাৰ এৰিয়া এটা ৰখা হৈছে আৰু সাৰ্কুলাৰ মানে যোনটো পোৰশন যোনটো এৰিয়া তাৰ আমাক ৰেডিয়াস দি আছে কিমান 5 cm বাট আমি তা কেনেকৈ ৰাখিছো সেই ইলেক্ট্ৰিক ফিল্ডৰ লগত সেই সাৰ্কুলাৰ এৰিয়াটো আমি পাৰপেন্ডিকুলাৰলি ৰাখিছো আৰু এটো ৰাখাৰ কাৰণে কি হৈ গল এই যোনটো আমাৰ সাৰ্কুলাৰ এৰিয়া আছিল তাৰ যোনটো এৰিয়া ভেক্টৰ সেই এৰিয়া ভেক্টৰটোৰ লগত ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশন সেম হৈ গল মানে সিম্পলি ক'বলৈ গলে ইয়াত এৰিয়া ভেক্টৰ আৰু ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশনটো কি হৈ আছে 100% সেম হৈ আছে মানে ইয়াত আমাৰ যোনটো থিটা এংগলটো কি হৈ যাব 0 হৈ যাব ঠিক আছে ইয়াত লিখা আছে সোৱা যদি আমি গিভেন ডেটা হিচাপে চাও তেনে দেখিবা আমাৰ যোনটো ইলেক্ট্ৰিক ফিল্ড এটো আমাক এনেকৈ দি থোৱা আছে এটা ভালদৰে মন কৰা ইয়াত আই ক্যাপ আছে মানে আমি গম পাই গলো যে যোনটো ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশনটো কোন ফালে আছে পজিটিভ x ৰ ফালে আছে এফালে আমাৰ কি আছে পজিটিভ x এক্সিস দেন ৰেডিয়াস আমাক দি থোৱা আছে 5 cm সো এই সেন্টিমিটাৰক আমি কত লৈ গলো SI ইউনিট মিটাৰত লৈ গুছি গলো আৰু লগতে মই কৈছো ইয়াত এংগলটো হৈ গল আমাৰ কিমান থিটা দ্যাট ইজ মানে থিটা এংগলটো কি হৈ গল আমাৰ 0 ডিগ্ৰী ফাইন এতিয়া আমি কি কৰিম আমি ফৰ্মুলা জানো যে ইলেক্ট্ৰিক ফ্লাক্স phi equals to dot product of electric field and area vector then a dot b yes etu kuntu pattern আছে a dot b মানে dot product of number dot product of the formula heti pattern আছে so কি হৈ যাব a dot b ab cos theta so e dot a e a cos of theta theta কিমান 0 so cos 0 কিমান 1 so ultimately etu তোমাৰ 1 হৈ গল so e জাগাত আমি e ভ্যালু পুট কৰিলো e কি পুট কৰিলো ম্যাগনিটিউড পুট কৰিলো আৰু e ম্যাগনিটিউড হৈ যাব এইটো 200 so এটা হৈ গল 200 into area মানে কাৰ এৰিয়া এই যোনটো ইয়াত আমাৰ সাৰ্কুলাৰ লুপ আছে মানে এই সাৰ্কেলটোৰ এৰিয়া यस আৰু সাৰ্কুলাৰ কাৰণে আমি ফৰ্মুলা জানো সাৰ্কুলাৰ কাৰণে এৰিয়া কি হৈ যাব পাই ইনটু r স্কয়াৰ ঠিক আছে এটা পাই ভ্যালু কিমান 3.14 r ৰেডিয়াস
5 সেন্টিমিটাৰ দিয়ে হৈ আছে কিন্তু আমি তাক মিটাৰত লৈ গলো ক্যালকুলেট কৰিলো আৰু আমি ইয়াৰ পৰা আমাৰ ফাইনালি আনসাৰটো পাই গলো ঠিক আছে এতিয়া আমি নেক্সট আহিছো পিছৰ কোৱেশ্চনটো ওকে এতিয়া আমি আমাৰ থাৰ্ড কোৱেশ্চনটো লৈ আহিছো চোৱা এটো অকমান ৰিজনিং টাইপ মানে এক্সপ্লেইন কৰিব দিছে পইণ্ট এটা আমি পইণ্টটো সবে জানো যে আমি সবে গম পাওঁ যে ইনসাইড এ কন্ডাক্টৰ ইলেক্ট্ৰোস্ট্যাটিক ফিল্ড ইজ 0 যে যিকোনো এটা কন্ডাক্টৰৰ ভিতৰত কেতিয়াও ইলেক্ট্ৰিক ফিল্ড নাথাকে কিহৰ কাৰণে কাৰণ ইটো বেসিক এটা কোৱেশ্চন যে কন্ডাক্টৰৰ ভিতৰত কোন ধৰণৰ চাৰ্জ নাথাকে হল বা যেটো এক্সপ্লেইন কৰিব দিছে তেনেকে লিখিলে নহব ইয়াত ধুনিয়াকে মই গোটেই বস্তুখিনি এক্সপ্লেইন কৰি থোৱা আছে সো ইয়াত মই যি মতে এক্সপ্লেইন কৰিছো তোমালোকে এটো ভালকে পঢ়িবা আৰু পঢ়িলেই বুজি পাই যাবা সো এই পইণ্ট কিটা তোমালোকে লিখি আহিবা ইয়াত 2 মাৰ্কস আছে সো আৰামত তোমালোকে 2 ভিতৰত 2 মাৰ্কস পাই যাবা আৰু আমি এতিয়ালৈকে যিমানটা কোৱেশ্চন কৰিলো কোৱেশ্চন নম্বৰ 1 question number 2 and question number 3 এই গুটেই কিটা question last year that is 2024 question হৈ গল সো বেছি মই দিহলিয়া নকৰ পইণ্টটো লিখা আছে বা চাই লবা এটা ইয়াৰ পিছৰ কোৱেশ্চনটো লাইছো so that is question number 4 so it কি কৈছে so এটা নিউমেৰিকেল দি থোৱা আছে এটো last year question 2024 so numerical to whole a 12 picofarad capacitor is connected to a 50 volt battery how much electrostatic energy is stored in the capacitor whole direct question hoy so first আমি জানিম কি আমাক দিয়া আছে so first আমাক দিয়া আছে the value of capacitor whole capacitance value আমাক দিয়া আছে 12 picofarad convert কৰি দিম SI unit pico means 10 to the power minus 12 so 12 into 10 to the power minus 12 meter আৰু লগতে আমাৰ যোনটো ভোল্টেজ দিয়া হৈ আছে কিমান that is 50 volt এটা আমি জানো ফৰ্মুলা ডাইৰেক্টলি যে u equals to half into cv square so u equals to half into c জায়গা কিমান আহিলে এটো 12 into 10 to the power minus 12 into v জায়গা আহি গল 50 so তুমি ক্যালকুলেট কৰাৰ পিছত আমি আনসাৰটো পাই যাম এটো but যেহেতু 10 to the power minus 9 আছে so আমি কেনেকৈ লিখিম the answer will be 15 nanojoule because আমি জানো nano means what 10 to the power minus 9 হৈ গল so এনেকুৱা ধৰণৰ নিউমেৰিকেল কিন্তু আহে সব বহুত বেছি টান নিউমেৰিকেল নহয় ডাইৰেক্ট ফৰ্মুলা বেসড হয় ফৰ্মুলা মুখস্থ ৰাখিব লাগিব ভ্যালু পুট কৰিবা খালি ইউনিট বিলাক চেঞ্জ কৰিব নাপাহৰিবা and you will get the answer and you will get the full marks এতিয়া আছে পিছৰ question number 5 so কি কৈছে whose rules are applied in deriving Wheatstone bridge principle draw a Wheatstone bridge with 4 resistors চাৰিটা কি দিছে resistor ইউজ কৰিব দিছে 1 galvanometer এটা galvanometer ইউজ কৰিব দিছে আৰু লগতে এটা বেটাৰী ইউজ কৰিব দিছে বাট আগতে সুধিছে যে Wheatstone bridge আমাৰ যোনটো কনসেপ্ট আছিল সো তাৰ কাৰণে আমাৰ কি ৰুল এপ্লাই হয় আমি সবে জানো যে Wheatstone bridgeৰ কাৰণে মেইনলি Kirchhoff current law যাক ইন শর্ট আমি KCL বুলি কওঁ বা তোমালোকে KCL বুলি নিলিখিবা এটো মই শর্টকাট মাৰিছো ইয়া ফুল ফর্ম টু হল Kirchhoff current law আৰু সেকেন্ড ল যাৰ নামটো হৈছে Kirchhoff voltage law যাক আমি ইন শর্ট KVL বুলিও কওঁ বা তোমালোকে ফুল লিখিবা কোনটো Kirchhoff voltage law সো এই দুটা ল বেসিক্যালি ইউজ কৰা হয় Wheatstone bridge principle টো পঢ়োতে আৰু এই বস্তু কিটা ইউজ কৰি কি চাৰিটা ৰেজিস্টাৰ এটা গ্যালভানোমিটাৰ আৰু এটা কি এটা ব্যাটাৰী সো এই কিটা বস্তু ইউজ কৰি যোনটো অ্যাৰেঞ্জমেন্ট আসলে ধুনিয়াকে দেখুৱাই দি আছে সো এটো আমাৰ কি এটো আমাৰ ব্যাটাৰী আৰু ব্যাটাৰী মানে কি ব্যাটাৰী ইজ নাথিং বাট ইট ইজ এ কম্বিনেশন অফ সেলস মানে কেইবাটাও সেলস আছে সো কম্বিনেশন অফ সেলস ইজ কল্ড ব্যাটাৰী সো এট মই সেলস কেইবাটাও দিছো কেটা মানে কি আৰু দুটা দিছো নেক্সট এটো আমাৰ গ্যালভানোমিটাৰ আৰু এই কিটা R1 R2 R3 R4 একিটা হৈ গল আমাৰ চাৰিটা ৰেজিস্টাৰ ইয়াত লগতে কাৰেন্টৰ যোনটো ডিস্ট্ৰিবিউশন হেতু দি থোৱা আছে যেনেকৈ আমাৰ আই কাৰেন্ট এটা ওলাইছে ইয়াত ভাগ হল ধৰিলে এফালে I1 গৈছে এফালে I2 গৈছে এফালে IG আহিছে তেনেকৈ গৈ ফাইনালি আকৌ এফালে দি আই কাৰেন্ট সোমাইছে মানে এটো হৈ গল আমাৰ ব্যাটাৰীটো পজিটিভ টাৰ্মিনাল ইয়াৰ পৰা সদায় কাৰেন্টটো ওলাব আৰু এফালে হৈ গল আমাৰ ব্যাটাৰী কি নেগেটিভ টাৰ্মিনাল সো ইয়াৰ পৰা যিমান এমাউন্ট অফ কাৰেন্ট ওলাইছে ঘুৰি পকি আহি গুটে সাৰ্কিটটো মাজে এনেকৈ গৈছে কি যাও সো ঘুৰি পকি আহি ফাইনালি ইয়াত সেম এমাউন্ট অফ কাৰেন্ট আহি সোমাব হৈ গল সো এটো সোৱা 2 মাৰ্কছৰ কোৱেশ্চন আহিছিলে প্ৰথমে পইণ্টটো লিখিব লাগিব ডায়াগ্ৰামটো আঁকিব লাগিব তোমালোকে আৰামত এনেকুৱা ধৰণৰ কোৱেশ্চনত 2 আউট অফ 2 পাই যাবা নেক্সট আহিছো আৰু এটা কোৱেশ্চন এটো অকমান কনসেপচুৱেল হয় কি কৈছে হাউ উইল ইউ কানেক্ট n resistors ধৰি লোৱা n নাম্বাৰ এটা ৰেজিস্টাৰ্স আছে হল n resistors each of resistance capital R মানে n টা আছে ঠিক আছে আৰু প্ৰত্যেকটোৰ ভ্যালু কিমান ক্যাপিটাল R বুলি কৈ দিয়া আছে এতিয়া n মানে কাৰবাৰটো 10টাও হ'ব পাৰে 100টাও হ'ব পাৰে 1000টাও হ'ব পাৰে সেইকাৰণে আমি n বুলি কৈ লৈছো হল এতিয়া কোৱা হৈ আছে যে n টা যে ৰেজিস্টাৰ্স আছে প্ৰত্যেকৰে ভ্যালু R সো এই কিটাৰ পৰা আমি কেনেকে ম্যাক্সিমাম ৰেজিস্ট্যান্স পাম আৰু কেনেকে আমি মিনিমাম ইফেক্টিভ ৰেজিস্ট্যান্স পাম আৰু কিহতৰ ভ্যালু কিটা কি হ'ব ঠিক আছে মানে what will be the value of maximum effective resistance and what will be the value of minimum effective resistance যদি আমি n number ta resistor
যাৰ প্ৰত্যেকৰে ভ্যালু কি r আছিলে যদি আমি হেকিটা কম্বাইন কৰি দিও সো দুটা বস্তু আছে সো প্ৰথম আহিছো আমি এক নম্বৰটো সোৱা এতিয়া এক নম্বৰটোত কেনেকৈ লিখা আছে মই বুজাই দিছো for maximum effective resistance হল যদি মই এটা maximum effective resistance আমি বিচাৰো তেনেহলে কি কৰিব লাগিব the resistor should be connected in series so maximum value পাবৰ কাৰণে আমি সদায় কানেকশনটো কিহত কৰিব লাগিব সিৰিজত কৰিব লাগিব এতিয়া ভ্যালুটো কি আহিব so the effective resistance of these n resistors will be so simply আমি n number da কি কৰি দিম add কৰি দিম so দেখিছা r equivalent will be equals to r then again r then again r কাৰণ প্ৰত্যেকৰ ভ্যালু কিমান সেম হয় so up to r n লৈকে যাব so finally আমি আনসাৰ কি পাই যাম n into r এটো কাৰ কাৰণে আছিল ম্যাক্সিমামৰ কাৰণে এতিয়া তেনেকে যদি আমি মিনিমামটো চাও ঠিক আছে যদি আমি মিনিমামটো চাও তাত কি পাম সোৱা for minimum yes তাৰ কাৰণে কি হৈ যাব ম্যাক্সিমামৰ কাৰণে আছিল কি সিৰিজ আৰু মিনিমামৰ কাৰণে হৈ যাব কি উদে কিটা আমি প্যারালাল কানেকশন কৰিব লাগিব আৰু প্যারালাল কানেকশনৰ কাৰণে আমি কেনে কৰিম তাৰ যোনটো ভ্যালু হেতু হ'ব 1/r equivalent will be equals to 1/r প্ৰথম দুৰ কাৰণে প্লাস 1/r নেক্সট দুৰ কাৰণে প্লাস 1/r তেনেকে আপ টু কলৈকে যাব আপ টু n নম্বৰ টাৰ্মটো লৈকে যাব আৰু ইয়াক আমি ফাইনালি এই টাইপত লিখি দিব পাৰো একিটা হৈ গল মোৰ ভ্যালু কিটা আৰু এটো আইছিলে লাষ্ট ইয়াৰ 2 মাৰ্কছৰ কাৰণে আইছিলে তোমালোকে অকমান ভালদৰে চাই লবা সোৱা এতলৈকে আমি যিমান কিটা কোৱেশ্চন কৰিলো কিবা টান পাইছা নেকি অকনো টান পোৱা নাই সোৱা সো এইবিলাক একদম বেসিক বস্তু আমি সবে জানো কিন্তু মই বাৰে বাৰে কৈছো আকৌ কৈ আছো এক্সাম প্ৰেছাৰত কেতিয়াবা কি হৈ যায় কোৱেশ্চন যদি আমি নাকি ঘপককে পঢ়ি দিও না কি লিখা আছে আমি বুজিও নাপাও আৰু দেখা যায় জেনাৰেল ষ্টুডেন্টৰ মই টপাৰ খিনি কথা ক'বলৈ যোৱা নাই yes বা যোনখিনিয়ে ভয় খায় জেনাৰেল ষ্টুডেন্টৰ কি হয় আনসাৰটো জানে যেতিয়া এক্সাম হলৰ পৰা উলাই আহিব উলাই আহি যেতিয়া কাবাক খুদিব এই কোৱেশ্চনটোৰ আনসাৰ কি আছিল তেতিয়া সেই ষ্টুডেন্টে কৈ দিব আনসাৰ এটো আছিল তেতিয়া তেওঁ কয় আৰে এটো আনসাৰ মই গম পাও এটো তো ক্লাস 12 বুলি নহয় এই কনসেপ্টটো মই ক্লাস 10 অত ক্লাস মই 9 মানে 9 তে গম পাও কিন্তু তেওঁ কৰিব নোৱাৰে কাৰণটো কি ফিয়াৰ অফ এক্সাম মানে ভয়টো হৈছে এক্সামত মানে বস্তুটো এক্সামলে ভয় কৰাটো কোৱেশ্চন নজনা নহয় কোৱেশ্চনটো জানে বাট আউট অফ টেনশন মাইন্ড ব্ল্যাঙ্ক হৈ যায় কোৱেশ্চনটো পঢ়ি গমেই নাপায় যে তেওঁ জানা কোৱেশ্চন এটাকে দিয়া হৈছে সেইকাৰণে বাৰে বাৰে কৈ আছো কোৱেশ্চনছ খিনি চোৱা এনেকুৱা কোৱেশ্চনে আহিছে এই বছৰ এই টাইপৰ কোৱেশ্চন আহিব খালি ভয় তোমালোকে কোনো পধ্যে নকৰিবা ওকে এতিয়া আমি ইয়াৰ পিছৰ কোৱেশ্চনটো লাইছো কোৱেশ্চন নম্বৰ 6 একদম সিম্পল কি কৈছে mention two inferences for f factor equals to 0 from the equation এইটো আমাক ইকুৱেশন দি থোৱা আছে হল এটা আমাক ইকুৱেশন দি থোৱা আছে আৰু এই ইকুৱেশনটোৰ কাৰণে দুটা কন্ডিশন দি থোৱা আছে কি এই যোনটো ইকুৱেশন এই ইকুৱেশনটোত b মানে কি ম্যাগনেটিক ফিল্ড কেতিয়াও 0 হ'ব নোৱাৰিব আৰু q কেতিয়াও 0 হ'ব নোৱাৰিব এতিয়া এই ইকুৱেশনটোৰ পৰা ফোর্স 0 কৰিব পৰাৰ মুক কন্ডিশন কিটা লাগে কি কৈছে বুজি পাইছানে ভাল দৰে চোৱা এই যোনটো আমাৰ ফৰ্মুলা ইয়াত f তে বুজাই আছে ম্যাগনেটিক ফোর্স q টো হৈ গল চাৰ্জ v হৈ গল ভেলোসিটি আৰু b হৈ গল কি ম্যাগনেটিক ফিল্ড এতিয়া আমাক ক্লিয়াৰলি কৈ দিছে এই ইকুৱেশনটোত b ভ্যালু কেতিয়াও 0 হ'ব নোৱাৰিব আৰু চাৰ্জ কেতিয়াও 0 হ'ব নোৱাৰিব সো এই দুটা 0 কেতিয়াও হ'ব নোৱাৰে বাট আমাক খুদিছে যে কি কন্ডিশন ইউজ কৰিলে এই ইকুৱেশন যোনটো আছে ফোর্সৰ এই ফোর্সৰ ভ্যালুটো 0 হ'ব সো হেই কন্ডিশন কিটা আমাক খুদিছে সো আমি দুনিয়াকে আৰম্ভ কৰিম সোৱা উই নো সো এইটো আমাৰ ফোর্সৰ ফৰ্মুলা যোনটো আমাক কোৱেশ্চনটো দি দিছে যত b মানে ম্যাগনেটিক ফিল্ড এটো কেতিয়াও 0 হ'ব নোৱাৰিব চাৰ্জ কেতিয়াও 0 হ'ব নোৱাৰিব এতিয়া আমি ইয়াৰ ফৰ্মুলা জানো ইয়াক আমি এনেকৈ লিখিব পাৰো ইয়াৰ এই যোনটো ফোর্স এই ফোর্সৰ যোনটো ম্যাগনিটিউড হ'ব এটো কি হ'ব f vector magnitude will be equals to qvb sin theta আৰু এই যোনটো থিটা তো কাৰ মাজৰ এংগল থিটা ইজ দা এংগল বিটুইন v and b মানে ভেলোসিটি আৰু ম্যাগনেটিক ফিল্ডৰ মাজৰ যোনটো এংগল হেতুক আমি থিটা বুলি কম ক্ৰস প্ৰডাক্ট আছে মানে আমি সাইন লৈছো আৰু ইয়াত আমি এই ফোর্সৰ ম্যাগনিটিউড লৈছো এটা দুটা কন্ডিশন কি প্ৰথম কন্ডিশনটো যদি কি হৈ যায় v0 হৈ যায় what is v0 means যদি চাৰ্জ পাৰ্টিকল টো মুভেই নকৰে v is the velocity মানে চাৰ্জ পাৰ্টিকল টো ইউনিফর্ম ম্যাগনেটিক ফিল্ড থকা জায়গাটোত আছে বাট হি মুভ কৰা নাই একে জায়গাত ৰখি আছে সো তেনেকুৱা যদি হৈ যায় তেনে হলে তোমালোকে ফৰ্মুলাটো সোৱাচোন যদি আমি ম্যাগনিটিউড ক্যালকুলেট কৰো f vector equals to qvb sin theta q কেতিয়াও 0 হ'ব নোৱাৰে সো q জায়গাত q লিখিলো বাট কন্ডিশন কি ললো v হৈ গল 0
ঠিক আছে b কেতিয়াও 0 হ'ব নোৱাৰে এফালে sin থিটা আছে বাট এবিলাক কি হ'ব বাদ দিয়া ইয়াত এটো 0 হৈ গল মানে আলটিমেটলি আমি ফোর্স কি 0 পাই গলো বিকজ 0 মাল্টিপ্লাই বাই এনিথিং what 0 সো বুজি পালানে মানে যদি v 0 হৈ যায় তেতিয়া there is a chance আমি কি ফোর্স আমি 0 পাই যাম ফাইন ইট হল ফার্স্ট পয়েন্ট দেন সেকেন্ড পয়েন্ট লৈ আহা সেকেন্ড পয়েন্ট তো কি if v parallel to b কি কলো বুজি পালানে প্ৰথম পয়েন্টত আছিল v0 মানে চার্জ পার্টিকেল তো মুভ নকৰে হি একা জায়গাত থাকিব আৰু সেকেন্ড হল যদি চার্জ পার্টিকেল তো মুভ কৰে বা কেনেকে মুভ কৰে parallel to b মানে যোন ফালে ম্যাগনেটিক ফিল্ড আছে সাপোজ এফালে ম্যাগনেটিক ফিল্ড আছে হল এটা ম্যাগনেটিক ফিল্ড লাইনস বা ম্যাগনেটিক ফিল্ড যোন ফালে আছে যদি চার্জ পার্টিকেল তো সেফালেই মুভ কৰে হল সো b magnetic field v velocity so দুইটা সেম ডিরেকশনত আছে সো অ্যাঙ্গেল তো কি হৈ যাব 0 বিকজ এই থিটা অ্যাঙ্গেল তো কার মাজৰ অ্যাঙ্গেল আছিল থিটা অ্যাঙ্গেল তো আছিল আমাৰ v আৰু b মাজৰ অ্যাঙ্গেল ইয়াত হেতু লিখা আছে if v is parallel to b the angle between v and b is 0 so in that case যদি আমি ফর্মুলা তো ইউজ কৰি দিও এটো মানে এটো ফর্মুলা যদি আমি ম্যাগনিটিউড উলিয়াই আছো তেতিয়া f vector magnitude will be equals to qvb sin theta theta kiman 0 sin 0 kiman 0 and 0 multiplied by this will be equals to 0 মানে আমি গম পাই গলো যে কোন দুটা পার্টিকুলার কেস বা কোন দুটা পার্টিকুলার কন্ডিশন বা কোন দুটা পার্টিকুলার ইনফারেন্সত ফোর্স আমাৰ 0 হ'ব সো হেকিটা হৈ গল number 1 v0 হ'ব বা number 2 v is parallel to magnetic field b clear হৈছে এটা এইটো কোৱেশ্চন সোৱা এটো জাস্ট এই ফর্মুলাটো যোনটো আমি পঢ়িছিলো আমাৰ হে চ্যাপ্টাৰ 2 that is magnetic effect of current so magnetic effect of current or এই ফর্মুলা টুরে জাস্ট কি একটা স্পেশাল কেস এটা সাধাৰণতে দেখা যায় স্টুডেন্টে কি কৰে স্টুডেন্টে ঘৰত যে প্র্যাকটিস কৰে যে পঢ়ে ফর্মুলা তুলকে কৰিলে এৰি দিয়ে ন এটো কেতিয়াও নকৰিবা তোমালোকে সদায় ফর্মুলা কৰাৰ পিছত তাৰ যিবিলাক স্পেশাল কেস আছে সেইবিলাক ওয়ান বাই ওয়ান লিখি লিখি প্র্যাকটিস কৰিব লাগিব মই যে অকন আগতে কৈছিলো যে আগৰ প্যাটাৰ্নটো কি আছিল আগৰ আজি প্ৰায় 5 6 7 বছৰ আগৰ যিবিলাক প্যাটাৰ্ন আছিল তাত কি আছিল এপ্লিকেশন বেসড নাছিল ডাইৰেক্ট ফর্মুলা পঢ়িলে হৈ যায় বাট আজিকালি ফর্মুলা জানিবই লাগিব আৰু তাৰ লগতে ফর্মুলাটো এপ্লিকেশনস বিলাক তাৰ যিবিলাক স্পেশাল কেস আছে ফর্মুলাটো কোড কেনেকে কিমানটা টাইপত ইউজ কৰিব পাৰি সেই বস্তুখিনি বহুত বেছি ইম্পৰ্টেন্ট হয় সো নিশ্চয় তোমালোকৰ আইডিয়াটো হৈ গৈছে মই এই পইণ্টটো কিয় ফোকাস কৰিছো এতিয়া হা আমি ইয়াৰ পিছৰ কোৱেশ্চনটো লৈ আহো সো পিছৰ কোৱেশ্চনটো চোৱা ক্যালকুলেট দা স্পীড অফ লাইট ইন ভ্যাকুয়াম ইউজিং c mu naught and epsilon naught একদম সিম্পল কোৱেশ্চন ঠিক আছে সো আমি সবে ইয়াৰ বেসিক ফর্মুলা জানো we have this formula yes this is very known to us then ami mu naught or value janu so this is the value of mu naught including their units and this is the value of epsilon naught including their units but simple eta ei duta value ami yat put korim mathematical calculation korim aru tar pra ami c value pai jam in fact ami sabe janu what is the c mane what is the value of c 3 into 10 to the power 8 meter per second or c ki asile speed of light in vacuum na ami amar sabar mukhote ase but keteba ki hoy jay student e besi pohibole goi horu horu bostu bilak miss kori die ba ebilak bostu e yaba sake question nahe na sai so tar par question aise sa ekane kono bostu tomaloke eribo nwariba hoy gol so etu aisile last year that is 2024 etia ami aisya pisor question to so pisor question to so kenuka dhoroner dise ekdom concept based dise dekhisa last year 2 marks or karone purely concept based so amoi hikai asu just write yes or no mane keteman statement dia hoy ase aru he statement kitar pora muk kobo lage statement to correct hoy ne wrong hoy statement to hosa ne misa yes or no ami kobo lage so prothom to ki can a changing magnetic field eta amak changing magnetic field dia ase can a changing magnetic field exert force on a stationary charge je stationary charge eta ase tat ki dia hoy ase eta changing magnetic field dia hoy ase so tar pora force pam ne answer is yes sorry tar pora ami kiba force pam ami tar pora kon dhoroner force na pao so ya answer to ki ya answer to hoy gol no then second can a moving charge exert force or torque on a stationary magnet the answer is yes aizamami ঠিক আছে then third can a moving magnet exert force on a stationary charge yar answer to ki yes but yate the condition ase hedu likhi diba but this effect is only due to what electromagnetic induction or similarly last to swa can a changing magnetic field produce an EMF in a stationary conductor the answer to hoi jabo yes or ei jikita reason ya karone ei topic kitar basic kotha khini janile tumalukor hoi jabo etu last year eta bahut important question asile okay
তাৰ পিছত আহা আমাক এটা derivation দিছে show that the EMF induced in a conductor of length L and moving a distance x with velocity v perpendicular to the magnetic field is এই ফৰ্মুলাটো আমাক প্ৰুফ কৰিব দিছে আৰু এটো এটা বহুত ইম্পৰ্টেন্ট কোৱেশ্চন কিয় কৈ আছো সোৱা এই কোৱেশ্চনটো দুটা বছৰ কন্টিনিউ আহিছে এতিয়া বহুতে ভাবিব দুবছৰ কন্টিনিউ আহিছে এবছৰ কাৰণে মেবি কমন নহয় এনেকে বহুতে ভাবে আৰু কথাটো নোহুৱাও নহয় কিন্তু সোৱা ফাইনেলৰ কথা কোনো গ্যাৰান্টি দিব নোৱাৰা কি ঠিক এই কোৱেশ্চনটো দিয়েই দিব পাৰে মেবি ডাইৰেক্টলি কোৱেশ্চনটো নাহে যোৱাবাৰ বুলে মানে যোৱাবাৰ আৰু তাৰ আগৰ বছৰ 24 and 23 এই ফৰ্মুলাটো ডিৰাইভ কৰিব দিছিলে মেবি এবাৰ এই ফৰ্মুলাটোৰ ওপৰত এটা কি নিউমেৰিকেল দি দিব পাৰে কি কলো বুজি পালানে মইতো কৈ আছো এই বছৰ এই ফৰ্মুলাৰ ওপৰত নিউমেৰিকেল দিয়াটো প্ৰায় কনফাৰ্ম বুলি ধৰি থোৱা কাৰণ যোৱা দুটা বছৰ ডেৰিভেশনটো দিছে এবাৰ কি দি দিব ইয়াৰ ওপৰত নিউমেৰিকেল দিব যে কথাটো হল নিউমেৰিকেল কৰিবলৈ হলেও তোমালোকেতো এই ফৰ্মুলাটো জানিব লাগিব কৰ পৰা আহিছে কি কথা ইয়াৰ টপিকটোৰ নাম হৈছে মোশনেল ইএমএফ আৰু মই তোমালোকক ইয়াৰ যোনটো ডেৰিভেশন মই হেতু তোমালোকৰ লগত এতিয়া শেয়াৰ কৰি দিম So ইয়াৰ মধুনিয়াকে লিখি দিয়া আছে যে mathematical derivation of motional EMF ইয়াত কি আছে দেখা পাইছেন তোমালোকে ডায়াগ্ৰামটো ইয়াত এই যে ইয়াত পিংক কালাৰ যোনবিলাক ক্ৰস সাইন দি থোৱা আছে হা সো পিংক কালাৰ ক্ৰস সাইন বিলাক ধৰি লোৱা they are what they are magnetic fields মানে magnetic field লাইন বিলাক এনেকে আহিছে এনেকে আহি পেলা ইয়াত সোমাই গৈছে হৈ গল এনেকে সিধা সিধি সোমাইছে এনেকে আহিছে এফালৰ পৰা আহিছে এনেকে আহি পেলা এই আমাৰ যিখন বৰ্ড তাত সিধা সিধি সোমাই গৈছে আৰু তাতে মই এনেকুৱা এই যে সেটটো দেখা পাইছা উল্টাকে যে ইউ টাইপত আছে এনেকুৱা সো এটা আমি ৰেক্টেঙ্গুলাৰ লুপ লৈছো তাতে এই PQ যোনডাল গ্ৰীন কালাৰ তোমালোকে আৰ্ম দেখিছা এই আৰ্মডাল হল মুভেবল মানে এটো ফিক্সড হৈ আছে এই গুটেই শেপটো ফিক্সড হৈ আছে হা মই এবাৰ দেখাই দিছো বাৰু সো এই গুটেই শেপটো এটো কি এই গুটেইখিনি একদম ফিক্সড এই গুটেইখিনি ফিক্সড বাট এই যোনটো PQ এইটো মানে এইটো হা this can be movable like this দেখিছা with v velocity ইয়াক এফালে আমাৰ আনি থকা হৈছে নাম দিয়া আছে PQRS হৈ গল যত এই ইয়াৰ লেন্থ কিমান L এখিনি লেন্থ L মানে ইয়াৰো লেন্থ L হল আৰু এডাল গ্ৰেজুৱেলি এফালে আহি থাকিব মানে যদি আমাৰ এই PQ পোৰশনটো ইয়াত থাকে so from here to here this distance is x এতিয়া এডাল তো গ্ৰেজুৱেলি এফালে আহি আছে মানে x আমাৰ কাৰণে এটা কি ভেৰিয়েবল কাৰণ এনেকে যিমানে আহি থাকিব x এর ভ্যালু কমি কমি আহি থাকিব ধৰিলো এতিয়া বুলে ইয়াৰ পৰা ইয়ালে this x is suppose 10 cm after some time ই এফালে গুছি আহিলে সো লেন্থ কমি যাব না যায় আগতে 10 আছিল এতিয়া 8 হল আৰু এফালে গুছি আহিলে 7 হল আৰু এফালে গুছি আহিলে 6 হল সো it will come like this ই v velocity সো লিখা আছে v velocity এই y-ডাল ধৰিলো এফালে আহি আছে এতিয়া আমি কি পাম here the magnetic flux linked with the rectangular loop PQRS is so definitely amar yat jehetu ki hoy ase amar area to change hobo he kane yat ami ki pam eta magnetic flux pam hol so magnetic flux of formula ki asile sabole gole dot product of B and A sabole gole ki asile magnetic flux of formula to asile phi b likhilo shuddho ba phi likhilo shuddho kuno kotha nai kia but issa koi tumaloke etu phi b likhi dibo para jot amar clear hoy jabo je etu ki এটো ম্যাগনেটিক ফ্লাক্স ঠিক আছে সো phi b equals to basic formula আছিল ডট প্রোডাক্ট অফ b and a হল তাৰপৰা আমি লিখিব লাগিব ba cos theta so theta is the angle between a and b এতিয়া আমি ইয়াত ইমান দীঘলকে যোৱা নাই কিয় যোৱা নাই সোৱা ইয়াত ম্যাগনেটিক ফিল্ড কোন ফালে আছে ভিতৰলে আছে এফালে সোমাই আছে মন কৰিবা এনেকে ভিতৰলে সোমাই আছে আৰু যদি মই এই এৰিয়াটো কনসিডাৰ কৰো হা ভিতৰৰ সাইডে যদি মই কনসিডাৰ কৰো সো ইয়াৰ এৰিয়া ভেক্টৰটো মই ভিতৰৰ পৰা চাই আছো ঠিক আছে মই ভিতৰৰ ফালৰ পৰা চাই আছো এনেকে আছে তো ওকে ওকে তুমি মই অটৰাই দিছো দেখিবলৈ বেয়া হ'ব সো সাপোজ এই সাৰফেসখন এনেকে আছে হল এনেকে আমাৰ ম্যাগনেটিক ফিল্ড লাইন বিলাক আছে আৰু এই সাৰফেসখন যদি মই এটো সাইডৰ পৰা চাও বুজি পাইছানে এটো সাইডৰ পৰা তেতিয়া এৰিয়া ভেক্টৰটো কোন ফালে আছে এফালে সোমাই আছে মন কৰিছা yes এনেকে দিলু সো এটো আমাৰ কি এনেকে থাকিলে এৰিয়া ভেক্টৰটো এটো এনেকে দিলু সো এৰিয়া ভেক্টৰটো কোন ফালে আছে এফালে আছে সো ম্যাগনেটিক ফিল্ডটো আছে এফালে এৰিয়া ভেক্টৰো আছে এফালে সো এংগলটো কিমান হৈ যাব 0 হে কাৰণে cos 0 কিমান cos 0 1 হয় সো cos 0 1 হৈ যোৱাৰ লগে লগে আমি ডাইৰেক্টলি ফৰ্মুলাটো এটোৱে লিখিলো ফাইন বুজি পালা মই কি ক'ব বিচাৰিছো তাৰ পিছত phi b equals to b জায়গাত b আছে এটা এৰিয়া মানে এই এৰিয়াটোৱে আছিল নে নাই কি ক'লো বুজি পাইছানে সেই এৰিয়াটোৱে আছিল এটা সেই এৰিয়াটো আছে মানে এৰিয়া কি হ'ব length into breadth সো length হৈ গল l আৰু ইয়াৰ কাৰণে এটো কি হৈ যাব x so l into x ইয়াক দিলো মই ইকুৱেশ্যন নম্বৰ 1 তাৰ পিছত now according to the law of EMI আমি ডাইৰেক্ট ফৰ্মুলা পাইছো আছে কি induced EMF will be equals to minus of
d phi b by dt. Next কি কৰিলো, e will be equals to minus of d by dt of phi b আছে. phi b জায়গাত এই যোনটো মই পালো blx, ইয়াত মই blx লিখি দিলো. সো ইয়াত blx লিখাৰ পিছত ক্যালকুলাসৰ ৰুল মতে কি কৰিম, যিবিলাক কনস্ট্যান্ট টার্ম বাহিৰত আহি যাব. কনস্ট্যান্ট কি কি, b টো আমাৰ কনস্ট্যান্ট আৰু আমাৰ l টো কনস্ট্যান্ট, দুটা বাহিৰত গুচি আহিলে, d by dx আমাৰ এফালে থাকি গল, বিকজ মই অকন আগতে কৈছিলো x টো কনস্ট্যান্ট নহয়, x টো কি আছিল, ভেৰিয়েবল. এতিয়া ইয়াৰ পিছত চোৱা মই কি কৰিলো, e equals to bl ৰাখিলো, আৰু এই যোনটো মাইনাস সাইন আছিলে, যোনটো আমাৰ ফৰ্মুলাৰ পৰা আহিছিলে, চোৱা দিস ইজ দা ফৰ্মুলা অফ what, ইলেক্ট্ৰোম্যাগনেটিক ইন্ডাকশন. ঠিক আছে, ল অফ EMI, তাৰ মতে আমি ইয়াত ফৰ্মুলা পাইছিলো, যে এই ফৰ্মুলা আমি মাইনাসটো ইয়াত লৈ গুচি গলো হল. তাৰ পিছত চোৱা কি কৰিলো মই, এই যোনটো minus of dx by dt, ভালকে চাবা দেই, ইনক্লুডিং দিস minus of dx by dt ক মই v বুলি ধৰি লৈছো. এটা বহুতৰ এখিনিতে ডাউট লাগিব, সবে এটো কব যে ভেলোসিটি ইকুয়ালস টু dx by dt আমি পাইছিলো, এবিলাক ক্লাস 11 মানে 11 তে পাই থোৱা আছে, বিকজ x কি আছিল, ডিসপ্লেসমেন্ট, x ক যদি আমি উইথ ৰেসপেক্ট টু টাইম ডিফাৰেন্সিয়েট কৰো, ডেফিনেটলি আমি কি পাই যাম, ভেলোসিটি পাই যাম. এখিনিলৈকে চাই ঠিকই আছিল, কিন্তু ইয়াৰ মাইনাস সাইনটোৱে কি বুজাই আছে মই ধুনিয়াকে বুজাই আছো. চোৱা ইয়াত মই ইনক্লুডিং দিস মাইনাস এটো আমি v বুলি লৈছো. এটা বহুত ডাউট লাগিব, এই মাইনাস সাইনটোৱে কি বুজাই আছে. চোৱা ইয়াত মাইনাস সাইনটো এটা লজিক বুজাই আছে, লিখা আছে here the negative sign indicates that the velocity v is in the decreasing direction of x. Hey point to বুজাবৰ কাৰণে ইয়াত মাইনাস সাইনটো আহিছে. কি পইণ্টটো, যে ভেলোসিটিটো যোন ফালে আছে, ভালদৰে মন কৰা, ইয়াত ভেলোসিটি ডিৰেকশনটো কোন ফালে আছে, ভেলোসিটি ডিৰেকশনটো এই ফালে আছে, এই ফালে আমাৰ ভেলোসিটি ডিৰেকশনটো আছে, আৰু ভেলোসিটিৰ এই ডিৰেকশনত x ৰ যোনটো ভ্যালু, x ৰ ভ্যালুটো গ্ৰেজুৱেলি কমি আহি আছে নে নাই, ভেলোসিটিটো আছে এফালে, এফালে আমাৰ ভেলোসিটিটো আছে, আৰু যিমানে এফালে আমাৰ এই ৰড PQ ডাল আহিব, গ্ৰেজুৱেলি x ৰ ভ্যালুটো কমি কমি আহি থাকিব, আৰু সেই কনসেপ্টটো বুজাবলৈ ইয়াত আমি এই পইণ্টটো লিখি দিছো, বা হেতু কাৰণে ইয়াত মাইনাস সাইনটো আছিলে. এন্ড ইনক্লুডিং অল দিস থিংস বা আমি আমাৰ লাষ্টৰ আনসাৰটো পাই গলো, আৰু ইয়াকে আমি মোশনাল EMF বুলিও কওঁ, আৰু যোনটো আমাক কোৱেশ্চনটোত সোধা হৈছিল এইটো বস্তু দুবাৰ আহিছে, অতিকে দৰকাৰ, মেবি মানে অতিকে দৰকাৰী, মেবি এবাৰ ইয়াৰ ওপৰত হয়তো নিউমাৰিকেল দি দিব পাৰে, মানে বুজি পাইছা নিশ্চয়. এতিয়া আমি আহিছো এখিনিলৈকে হৈ গল, ইয়াৰ পিছৰ কোৱেশ্চন. সো এগেইন 2024 কোৱেশ্চনটো চোৱা কি কৈছে, derive the dimensional formula of mutual induction or self induction. দেখিলা ঘপককে ডাইমেনশন সুধি দিলে তোমালোকে একো বস্তু স্কিপ কৰিব নোৱাৰা, একদম সিম্পল. আমি ইয়াৰ বেসিক ফৰ্মুলা জানো, phi equals to l into I, যত l টো কি বুজাই আছে, সেলফ ইন্ডাকটেন্স, phi টো বুজাই আছে কি ম্যাগনেটিক ফ্লাক্স, I টো কি বুজাই আছে কারেন্ট, এবিলাক আমি জানো, এবিলাক আমাৰ একদম বেসিক বস্তু হয়. ঠিক আছে, তো ইয়াৰ পৰা তোমালোকে সজাই লোৱা, l equals to phi by I, then l equals to phi জায়গাত b লিখিলো, then এফালে I আছে. এতিয়া চোৱা, এতিয়া এই যোনটো a by I এটো মই সেপাৰেট কৰি দিলো হল, বাকি b জায়গাত এই এটা পার্ট আহিছে, কেনেকে আহিছে ঘপককে কাবাৰ ডাউট লাগিব পাৰে, ইয়াত মই দেখাই দিছো. চোৱা আমি এটা ফৰ্মুলা জানো যে ম্যাগনেটিক ফোর্স F equals to what, QVB sin theta, আৰু from this আমি ইয়াৰ পৰা b লিখিব পাৰিম কি বুলি, F equals to QVB sin theta. এতিয়া মই কি কৰিলো, এই যোনটো ইয়াত b আছিলে ধৰিব পাৰিছানে, এই b জায়গাত আমি এই ভ্যালুটো ৰিপ্লেস কৰিলো. yes, ৰিপ্লেস কৰাৰ পিছত নেক্সট স্টেপত আমি কি কৰিলো, ইয়াত থকা প্ৰত্যেকটো টাৰ্মৰ আমি যোনটো ইন্ডিভিজুৱেল ডাইমেনশন এবিলাক আমি পুট কৰিলো, ক্যালকুলেট কৰিলো, আৰু মই ইয়াৰ পৰা আমাৰ যোনটো আমাৰ কোৱেশ্চন আছিলে যে আমাক কি লাগে, মিউচুৱেল ইন্ডাকশনৰ আমাৰ ডাইমেনশনাল ফৰ্মুলা লাগে, হেতু আমাৰ ইয়াৰ পৰা আনসাৰটো আহি গল, আৰু এটো লাষ্ট ইয়াৰ কোৱেশ্চন আহিছিলে, তো ডাইৰেক্টলি এটো 2 মার্কস তোমালোকে আৰমত পাই যাবা. সো মুখস্থ কৰি দিয়া নহব, এনেকে তোমালোকে কৰি দেখাব লাগিব, বিকজ 2 মার্কসৰ কোৱেশ্চন হয়. ঠিক আছে, এতিয়া আমি আহিছো পিছৰ কোৱেশ্চন, দ্যাট ইজ কোৱেশ্চন নম্বৰ 12. সো ইয়াত এটা গ্ৰাফ আঁকিব লাগে, মই গ্ৰাফটো আঁকি দিম বাৰু. সো আমাক গ্ৰাফটো কি আঁকিব লাগিব বা কেনেকে আমি গ্ৰাফটো আঁকিম তাৰ আমাক হিন্টু দি থোৱা আছে. কি কৈছে, the incident EMF generated by an AC generator is, আমাক এই ইকুৱেশনটো দি থোৱা আছে, আৰু ভালদৰে মন কৰা ইকুৱেশনটো কি আছে, সাইন ফাংশন আছে. কৈছে draw a graph representing the expression and name the terms. এই টার্ম কিটাই কি বুজাই আছে মোক খুদিছে, একদম সিম্পল. ই নট টু কি, ই নট টু বা ইয়াক আমি এপসাইলন নট বুলিও কওঁ, এটো হৈ গল পিক ভ্যালু অর ম্যাক্সিমাম ভ্যালু অফ অল্টারনেটিং EMF, আৰু এটো অবভিয়াসলি কি ফ্রিকোয়েন্সি হয়, যেটো আমি এসি পঢ়ি আছো. ইয়াৰ গ্ৰাফটো একেবাৰে সিম্পল, মই ইয়াতে দেখুৱাই দিছো. চোৱা
হল যেহেতু সাইন ফাংশন আছে সো এনেকে আমি সাইন ফাংশন টাইপ এই বস্তুটো আমি দেখুৱাই দিব লাগিব and it will continue like this হৈ গল এফালে এটো আমি EMF ৰ কাৰণে কৰিছো হৈ গল এটো অৰিজিন দি দিয়া আৰু এই জোনটো বা এফালে এই জোনটো হা মই অকন ৰাফলি আকিছো আৰু এটো এটা সেম লাইনত থাকিব এনেকে এটো সেম লাইনত যাব so this is the peak value or maximum value of this alternating EMF এনেকে এটো গৈ থাকিব আৰু তোমালোকে ইয়াত টাইম পিৰিয়ড জোনবিলাক ফান্দা তোমালোকে হেবিলাক লিখি দিব পাৰা অকন ৰাফলি আকিছো কিতাপত চাবা এই টাইপৰ গ্ৰাফটো আহি যাব ফাইন এতিয়া আহিছো এপিসোড কোৱেশ্চন তাৰ পিছৰ কোৱেশ্চনটো চোৱা হেতু আহিছিলে 2024 এটা ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন এটা নিউমেৰিকেল হয় কি কৈছে ফাইন্ড দা পিক ভ্যালু অফ পিক ভ্যালু খুদিছে পিক ভ্যালু বা ম্যাক্সিমাম ভ্যালু ফাইন্ড দা পিক ভ্যালু অফ দা household line voltage household line voltage of 220 volt which is an RMS value এতিয়া চোৱা আমাক খুদিছে কি আমাক পিক ভ্যালু খুদিছে আৰু আমাক এটা ভোল্টেজ দিয়া আছে কোনটো 220 ভোল্ট আৰু এটো কি বুলি কোৱা হৈছে এটো হাউস হোল্ড লাইন ভোল্টেজ বুলি কৈছে আৰু এই জোনটো হাউস হোল্ড লাইন ভোল্টেজ এটো আমি কি RMS ভ্যালু বুলিও কও মানে আমাক VRMS দি থোৱা আছে 220 ভোল্ট এতিয়া আমাক পিক ভ্যালু বা ম্যাক্সিমাম ভ্যালু লাগে এতিয়া আমি তাৰ কাৰণে এটা ফৰ্মুলা আমি জানো আমি কৰি আহিছো ফৰ্মুলাটো হল এটো যে VRMS equals to 0.707 into V naught. Jot ei juntu amar V naught or namtu hol this is the peak value or maximum value of AC. Eti amak V naught lage so V naught equals to VRMS by this formula ase plus value put korim calculate korim ami answer to pai jam very important question ha okay eta tar pisor question tu tomaloke agbaha tar pisor question tu chwa ekdom simple মুখস্থ কৰিব লাগিব আমাক কিছুমান ভ্যালু দি থোৱা আছে আৰু এইখিনি আমাক এসেন্ডিং অৰ্ডাৰত খুদিছে ইন টাৰ্মস অফ what ফ্ৰিকোয়েন্সি আৰু এইবিলাক তোমালোকে মুখস্থ কৰিলে গম পাই যাবা সো ইয়া এসেন্ডিং অৰ্ডাৰটো এটো দিয়া আছে ইয়াত সো মই এইবিলাক বস্তু বেছি দীঘলীয়া কৰিব বিচৰা নাই কিয়া হল এবাৰ পঢ়িলে গম পাই যাবা নেক্সট আমি কোৱেশ্চনটো লৈ আইছো কোৱেশ্চন নম্বৰ 15 কি কৈছে which physical quantity remains the same for x-ray of wavelength 10 to the power minus 10 meter comma red light of wavelength tar wavelength amak di thwa ase 6800 Armstrong and radio waves of wavelength 500 meter okay so ei gutei khini karone kuntu physical quantity same hobo the answer is ei gutei khini physical quantity karone same thoka eta bostu hol hetu hol ki speed of light etu ketiao change no hoy ar jar value tu ami sobe janu what 3 into 10 to the power 8 meter per second ha common tricky question asile keteba ki hoy jay answer to ekdom easy but question to iman basic complex type ot likhi die je student nervous hoy bhoy khai jay aru jana bostu nware etu eta tenuka question aisile ar ei bosor kintu ei type or question dibo answer to ekdom simple kintu question to pokai dibo olop ghurai khudibo ফলত কি হৈ যায় স্টুডেন্টে জানা বস্তু কনফিউজন লাগে সেই কাৰণে কোৱেশ্চনটো বাৰে কৈ আছো মানে এবাৰ যদি কেতিয়াবা তোমাকে পঢ়ি বুজি নোপোৱা যে কোৱেশ্চনটোত কি খুদা হৈছে দুই তিনিবাৰ পঢ়িবা ক্লোজ ইওর আইজ ভালকে চিন্তা কৰিবা কি খুদিছে দেখিবা তোমালোকৰ আনসাৰটো আৰামত আহি যাব ওকে এতিয়া আমি ইয়াৰ পিছৰ কোৱেশ্চনটো লৈ আইছো ইয়াতো অকমান ট্ৰিকি টাইপত দিছে কোৱেশ্চনটো সোৱা বাট এটো এটা মানে নিউমেৰিকেল বুলি নকম আৰু বেসিক ফান্ডা কিছুমান ইয়াত ইউজ হৈ আছে কি কৈছে if 1 and 2 be the denser and rare media respectively hol amak specially koi dise 1 to ki 1 to hoy gol denser dhorilwa water aru 2 to ki rare dhorilwa ki air media amak dithu ase aru logote amak IC dise IC mane ami sobe janu ki critical angle amak dithu ase etia koise what will be the expression for n12 and n21 ইয়াত n2 এ বুজাই আছে refractive index হল এতিয়া আমি n12 লাগে আৰু n21 লাগে এটা আমি 1 by 1 কৰিম সো প্ৰথম মই কৰিব গৈ আছো expressions for n12 ই আমি বেসিক ফৰ্মুলা সবেই জানো যে we know n12 equals to n1 divided by n2 ইয়াক দিলো মই ইকুৱেশ্যন নম্বৰ 1 তাৰ পিছত again আমি এটো ফৰ্মুলাও জানো যে sin IC মানে critical angle of hol edu so sin IC will be equals to n2 by n1 etu ami sobe janu yak dilo equation number 2 etia jodi mo ei duita equation bhal dore compare koru saba dei etu ase n1 by n2 etu ase n2 by n1 ami compare korile ehon dutar pora ami ei comparison tu pai golu aru amak ei value tu hudisile in terms of
critical angle. So আমি এটো বস্তু পাই গলো for what? For the first case n12. Similarly, এতিয়া মই কাৰ কাৰণে কৰিম? n21 ৰ কাৰণে কৰিম same approach. যদি n12 formula এটো হয় n12 equals to n1 by n2, ইয়াৰ কাৰণে কি হৈ যাব? n21 equals to n2 by n1. Make it as equation number 1. In the same way, like this, sin IC equals to কি হৈ যাব? n2 by n1. It was equation number 2. এটা ইয়াত যেনেকৈ মই equation 1 আৰু 2 compare কৰিছিলো, ইয়াতো যদি মই equation 1 আৰু equation 2 compare কৰো, তেনেহলে after comparing this, আমি ইয়াৰ পৰা এই ফৰ্মুলাটো পাই আছো। দেখিছা? সো ভয় নাখাবা, একদম ইজি হয়। খালি অকমান কোৱেশ্চনটো পঢ়ি বুজিব লাগিব যে পকাই যে দিছে পাকটো খুলিব লাগিব আৰু তোমালোকে আনসাৰটো কৰিব পাৰিবা। এতিয়া এই পিছৰ কোৱেশ্চন। সো এই কোৱেশ্চনটো আহিছিলে 2024 তে। এটো অপটিক্সৰ কোৱেশ্চন হয়। চোৱা কি কৈছে, এ মেজিচিয়ান মেক্স এ গ্লাস লেন্স উইথ এইটো গ্লাসৰ আমাক রিফ্রাক্টিভ ইনডেক্স দি থোৱা আছে। A magician makes a glass lens with n equals to 1.47, which disappears in a trough of liquid. What is the refractive index of the liquid? Okay. Then লগতে খুদিছে, could the liquid be water? আৰু সেই যোনটো liquid to water হবনে আমাক খুদা হৈছে। Very interesting question আৰু এটো NCERT question হয়, last year আহিছিলে। এটা আনসাৰটো মই কেনেকৈ লিখিছো চোৱা। The lens disappears means there is no refraction at the interface between the glass and the liquid. এটা কি হৈ গল, যেতিয়া সেই লেন্সখন মই লিকুইডটোত হুমুৱাই দিলো, ভালকে মন কৰিবা, লিকুইডটা আছিলে হল, আৰু লিকুইডটো মই কি গম নাপাওঁ, আমাক কতো দিয়া হোৱা নাই, লিকুইডটো কি আমাক দিয়া হোৱা নাই, ঠিক আছে। সেই লিকুইডৰ ভিতৰত মই গ্লাছৰ এখন লেন্স কি কৰিলো, হুমুৱাই দিলো, আৰু সেই যিখন আমাৰ গ্লাছ লেন্স দিয়া আছে, গ্লাছ লেন্সখনৰ ৰিফ্ৰাক্টিভ ইনডেক্স দি থোৱা আছে। কি কলো বুজি পালানে? এতিয়া যেতিয়াই মই লেন্সখন সেই লিকুইডটোৰ ভিতৰত হুমুৱাই দিলো, লেন্সখন কি হৈ গল, disappear হৈ গল। লিখা আছে ইয়াত, দেখিছা, disappears in a trough of liquid. এতিয়া আমাক সুধিছে what is the refractive index of the liquid, আৰু সেই লিকুইডটো ওয়াটাৰ হ'বনে নহয় হেতুও সুধিছে। এতিয়া মই সেই লাষ্টৰ পইণ্টটো আহিম বাৰু, তাৰ আগতে প্ৰথম পইণ্টটো কৰি লওঁ। কি কৈছে, the lens disappear means is a লেন্সখন disappear হল, ইয়াত কিবা জাদু সোমাই আছে নেকি? নহয়, ইয়াত কোনো জাদু সোমাই থকা নাই, ইয়াত সাইন্স সোমাই আছে, ঠিক আছে। The lens disappear means there is no refraction at the interface between the glass and the liquid. হল, ইয়াত কোনো ধৰণৰ ইন্টাৰফাৰেন্স, মানে ইয়াত কোনো ধৰণৰ ৰিফ্ৰাকশন হোৱাই নাই কিয়া। আৰু এটো কেতিয়া হয় ৰিফ্ৰাকশন, কেতিয়া মানে কেতিয়া আমাৰ ৰিফ্ৰাকশনটো নহয়, লিখা আছে it happens only when the refractive index of the lens and the liquid is same. এটো তেতিয়াই পসিবল হ'ব, এই ডিসএপিয়ার হৈ যোৱাটো, এটা লিকুইড আছিলে, এখন গ্লাছৰ লেন্স হুমুৱাই দিলা, আৰু হুমুৱাই দিয়াৰ লগে লগে মই যে চাই আছো, মই লেন্সখন যে নেদেখা হৈ যাম, এটো কেতিয়া only one condition possible হ'ব, যদি লিকুইডটো রিফ্রাক্টিভ ইনডেক্স আৰু গ্লাছৰ রিফ্রাক্টিভ ইনডেক্স সেম হয়। হেতু চা কন্ডিশনটো আমাক দি দিলে। তাৰ পিছত সো the refractive index of the liquid is 1.47, মানে মই যোনটো লিকুইড লৈছো সেই লিকুইডটোৰ রিফ্রাক্টিভ ইনডেক্স এই গ্লাছখনৰ রিফ্রাক্টিভ ইনডেক্সৰ সৈতে সেম হ'ব লাগিব, 100% সেম হ'ব লাগিব। আৰু তাৰ পিছত আমি গম পাই গলো, since the refractive index of water is 1.3 approximately 1.33, so সেই লিকুইডটো ওয়াটাৰ কেতিয়াও হ'ব নোৱাৰে, কাৰণ ওয়াটাৰত দি দিলে আমাৰ যিখন লেন্স পানীত যদি আমি দি দিও, তেতিয়া লেন্সখন কিন্তু ডিসএপিয়াৰ কেতিয়াও নহয়। সো ক্লিয়াৰ হৈছে, এটা বহুত ইম্পৰ্টেন্ট কোৱেশ্চন। সো এনেকুৱা টাইপৰ কনসেপচুৱেল কোৱেশ্চন কিন্তু আহে। তাৰ পিছত কোৱেশ্চন নম্বৰ 18, সো এটা বেসিক নিউমেৰিকেল। Calculate the energy of an incident photon of a monochromatic light of frequency. হল, আমাক এটা ফ্রিকোয়েন্সি দি থোৱা আছে। সো দিস ইজ দা গিভেন ফ্রিকোয়েন্সি। আমি এবাৰ কি উলিয়াব লাগে, এনাৰ্জি উলিয়াব লাগে। উই হ্যাভ দা বেসিক ফৰ্মুলা, E equals to h nu, হল, h হৈ গল আমাৰ প্লাংকস কনস্ট্যান্ট, ইয়াৰ ভ্যালু আছে, মুখস্থ ৰাখিব লাগিব। লগতে আমাক ফ্রিকোয়েন্সি দি আছে, ক্যালকুলেট কৰা, আমি ইয়াৰ পৰা এনাৰ্জি পাই গলো ইন টার্মস অফ জুল। যদি আমি ইয়াৰ পিছৰ কোৱেশ্চনটো আহো, চোৱা ইয়াৰ পিছৰ কোৱেশ্চনটো কেনেকুৱা আছে। ওকে, ইয়াত এটা কথা কৈ থওঁ, ইয়াৰ এইখিনি মানে আপ টু কোৱেশ্চন নম্বৰ 18, এই যিমানখিনি কোৱেশ্চন আহিছে এই গোটেইখিনি লাষ্ট ইয়াৰৰ কোৱেশ্চন, দেখিছা 2024, আৰু ইয়াৰ পিছৰ যোনখিনি আমি কোৱেশ্চন দিয়া কৰিব গৈ আছো এইখিনি তাৰ আগৰ বছৰ, মিন্স 2023। সো প্যাটাৰ্নটো অলমোস্ট সেম টাইপৰ আহিছিলে, বহুত বেছি হেভি কোৱেশ্চন বা টান কোৱেশ্চন নাছিলে। সো কোৱেশ্চন নম্বৰ 19 টো চোৱা কি লিখা আছে, what is the SI unit of electric field? Simple হল। সো ইলেক্ট্ৰিক ফিল্ডৰ SI ইউনিটটো কি সুধিছে, আৰু লগতে সুধিছে ইয়াৰ কিবা অল্টাৰনেট আছে নেকি। সিম্পল হয়, আমি সবে জানো the SI unit of electric field is
নিউটন per কুলম আৰু ইয়াৰ এটা অল্টাৰনেট আছে যাক আমি কি ভল্ট per মিটাৰ বুলি কওঁ then coming to the second ইয়াৰ পিছৰ কোৱেশ্চনটো চাই লওঁ ইয়াত আমাক এটা নিউমেৰিকেল দি থোৱা আছে কোৱেশ্চন নম্বৰ 20 কি কৈছে calculate the force আমাক ফোৰ্স উলিয়াব দিছে obviously কি electric force between two small charged spheres having charge of 1 into 10 to the power minus 7 coulomb মানে এটা পজিটিভ চাৰ্জ আৰু এটা কি সেম এমাউন্ট অফ নেগেটিভ চাৰ্জ আৰু দুইটাৰে মাজৰ যোনটো সেপাৰেশন কিমান বুলি কৈছে 30 সেন্টিমিটাৰ বুলি কৈ দিছে খালি মন কৰিব লাগিব 30 সেন্টিমিটাৰ তুমি মিটাৰত নিব লাগিব সো লিখা আছে সোৱা given q1 equals to this q2 equals to this r is 30 centimeter মানে আমি ইয়াত এসেট লৈ গলো 0.3 মিটাৰ নেক্সট আমি ফৰ্মুলা এপ্লাই কৰিলো f equals to what 1 by 4 pi epsilon naught q1 q2 by r square যেহেতু আমি ফোর্সৰ ম্যাগনিটিউড লৈ আছো আমি এই দুইটা চাৰ্জ মানে চাৰ্জৰ কি লম ম্যাগনিটিউড লম হয় ইয়াত q2 চাৰ্জটো নেগেটিভ দিয়া আছে বাট আমি লিখোতে ইয়াৰ খালি ম্যাগনিটিউড হে কনসিডাৰ কৰিম এতিয়া f equals to ইয়াৰ জায়গাত কি আহিব কনস্ট্যান্ট হয় 9 into 10 to the power 9 ভ্যালু ক্যালকুলেট কৰিলো আৰু আমি ফাইনালি ইয়াৰ পৰা ফোর্স পাই গলো একদম সিম্পল কোৱেশ্চন এইবিলাক হা এইবিলাকৰ তোমালোকে সিলি মিস্টেকো যাতে কোনো পধ্যে নকৰা তাৰ পিছৰ কোৱেশ্চন চোৱা name the two forces with their nature acting between two photons একদম সিম্পল হয় সো এটা হৈ গল electrostatic force and the nature is what repulsive second to whole strong nuclear force and the nature is what attractive ha ebilak besi diholia nokon quick kori asu because very simple question hai tar pisot another important question state the Kirchhoff laws of current electricity ami sabe pohisu so hei juntu Kirchhoff law kita asile he duita law okona kote mo koisilve eta ko hai Kirchhoff first law jak ami Kirchhoff junction law buliu ko aru second to whole Kirchhoff second law jak ami loop law ba Kirchhoff voltage law buliu ko ei duitare statement kita likhi dibo lage aru mo according to NCERT likhi dia ase teneke likha ase maloke likhi dibo pariba ekdom simple hoy fine okay next ami aisu question number 23 ki likha ase establish the expression for current either I1 or I2 which are flowing through the resistors R1 and R2 respectively. দুটা resistor আছে এটা কিমান এটা হৈ গল R1 আৰু এটা হৈ গল কি R2 এটা কোৱেশ্চনটোত কৈ দিছে R1 ৰ মাজেদি I1 কাৰেন্ট গৈছে আৰু R2 মাজেদি কি R2 resistor মাজেদি I2 কাৰেন্ট গৈছে এতিয়া আমি I1 আৰু I2 ৰ এক্সপ্ৰেছনটো উলিয়াব লাগে আৰু লগতে এই দুইটা বস্তু কেনেকে কানেক্ট কৰা হৈছে প্যাৰেলেলি কানেক্ট কৰা হৈছে আৰু এটা সেলৰ লগত কানেক্ট কৰা হৈছে এই সেলটোৰ ইএমএফ কিমান দিয়া আছে ই আৰু টোটাল কাৰেন্ট কিমান কৈছে আই বুলি কৈছে ভেৰি সিম্পল লাষ্ট ইয়াৰ আহিছিলে সো for resistors R1 and R2 in parallel যদি মই এই দুটা ৰেজিস্টাৰ R1 and R2 যদি মই প্যাৰেলেলি কানেক্ট কৰি দিও তেনে হলে আমি সবে জানো the voltage across each is same of the cells EMF যেতিয়া আমি parallelly connection কৰো তেতিয়া সদায় voltage টো কি হৈ যায় সেম হৈ যায় now so from Ohm's law যদি মই এটা I1 কারেন্ট উলিয়াব যাও so I1 will be equals to E divided by R1 simple যদি similarly মই I2 উলিয়াব যাও I2 will be equals to what again E divided by R2 এটা আমি পাই গলো তাৰ পিছত কি কৈছে now the total current I is the sum of I1 and I2 আমি টোটাল কারেন্ট উলিয়াম আই বুলি কৈ দিছে কোৱেশ্চনটোত এতিয়া সেই আই যোনটো টোটাল কারেন্ট হ'ব তো আলটিমেটলি কি হ'ব I1 আৰু I2 এই দুটা কারেন্ট এড কৰিলেই তো মই আই পাম না যদি মই দুটা বস্তু এড কৰি দিও ইয়াত লিখা আছে সো I will be equals to I1 plus I2 তাৰ নেক্সট স্টেপ I will be equals to I1 ৰ জাগাত এই মাত্ৰ যে পাইছিলো E by R1 লিখিলো প্লাস I2 ৰ জাগাত এই মাত্ৰ যে ইয়াত পাইছিলো E by R2 লিখিলো নেক্সট কমন ললো E কমন লোৱাৰ পিছত আমি এনেকুৱা এটা স্ট্যান্ডাৰ্ড ফৰ্মুলা পাই গলো and this is my answer okay so now let's move to the next question number 24 কি লিখা আছে calculate the value of mu naught by 4 pi and write its unit so একদম simple question 2023 আহিছিলা মন কৰিছানে every year এনেকুৱা এই ফৰ্মুলা বেসড question আহিছে 2024 তো এটা আহিছিলে তাত আহিছিলে এই c ভ্যালু টো উলিয়াবৰ কাৰণে c then mu naught আৰু কি epsilon naught এই তিনটাৰ ওপৰত এটা কোৱেশ্চন আহিছিলে লাষ্ট ইয়াৰ 2024 আৰু লাষ্ট ইয়াৰ yes আৰু তাৰ আগৰ বছৰটো সেই ফৰ্মুলা বা কনস্ট্যান্ট বিলাকৰ ওপৰত এই কোৱেশ্চনটো আহিছিলে একদম সিম্পল হয় এইবিলাক ভ্যালু আমি জানো বাস ক্যালকুলেট কৰি আমি লিখি দিব লাগে নাৰ্ভাস নহবা ভয় নাখাবা ফাইন এতিয়া এসিয়া পিছৰ কোৱেশ্চনটো that is এটা নিউমেৰিকেল দিছে a current of আমাৰ কারেন্ট দিয়া আছে
0.40 ampere is flowing through a coil of radius 8 centimeter and having 100 turns. Find the magnetic field at the center. আমি চেণ্টাৰত আমি magnetic field উলিয়াম। সো আমি আগতে লিখিলাম কি দিয়া হৈ আছে। কারেন্ট দিয়া হৈ আছে 0.40 ampere, then আমাক নিশ্চয় রেডিয়াস দিয়া হৈ আছে। সো দিস ইজ the radius r 8 centimeter, যাক আমি মিটাৰত লৈ গলো। সো 0.08 মিটাৰ, ফাইন। আৰু আমাক নাম্বাৰ অফ টাৰ্নস দিয়া আছে কিমান 100। এতিয়া আমি ডাইৰেক্টলি আ ফৰ্মুলা জানো যে b ইকুৱেলস টু n ইনটু মিউ নট i ডিভাইডেড বাই 2r। বাস সিম্পলি আমি এই ফৰ্মুলাটো মুখস্থ ৰাখিব লাগিব আৰু ইয়াত n ৰ জায়গাত যি ভ্যালু আছে 100, মিউ নটৰ এটা ভ্যালু আছে, মিউ নট ইকুৱেলস টু এইটো। সো আমি লিখি দিছো, এইটো হল আমাৰ এটা ফৰ্মুলাটোৰ ভ্যালু যে এটা কনস্ট্যান্টৰ ভ্যালু মিউ নট বাই 4 পাই ইকুৱেলস টু 10 টু দি পাৱাৰ -7 আৰু ইয়াৰ আমি মিউ নট কিমান কৰিব পাৰিম 4 পাই ইনটু 10 টু দি পাৱাৰ -7। সো এই ইয়াৰ জায়গাত আমি এইটো বস্তু লিখি দিছো, ধৰি পাৰিছা? এইটো লিখিলো, দেন আই দিয়া আছে, এইটো আই দিয়া আছে, এইটো দেন 2 ইনটু r ৰেডিয়াস আমি এইটো পাই থোৱা আছে, ক্যালকুলেট কৰা আৰু ইয়াৰ পৰা আমি ইমান 3 এপ্ৰক্সিমেট ওলাব 3.14 ইনটু 10 টু দি পাৱাৰ -5 টেসলা। তোমালোকৰ আনসাৰটো আহি যাব। খালি মন কৰিবা দেই, এই যিবিলাক ক্যালকুলেশন ম্যাক্সিমাম স্টুডেন্টে সব শুদ্ধকে লিখে, ধুনিয়াকে গিভেন ভ্যালু খিনি লিখি ললে, ফৰ্মুলাও শুদ্ধকে লিখিলে, ফৰ্মুলাত ভ্যালু বিলাকো শুদ্ধকে লিখিলে, ইউনিটও চেঞ্জ কৰিলে, সব কৰাৰ পিছত কোড গড়বড় কৰি দিয়ে, এই ক্যালকুলেশনটোত গৈ কবাত নহয় কবাত মিস্টেক কৰি দিয়ে। আৰু চোৱা, এই মিস্টেকটো হলে কিন্তু তোমালোকক কোনো হেল্প কৰিব নোৱাৰে, বিকজ দিস ইজ সিলি মিস্টেক। এটো একদম পৰাপক্ষত এভয়েড কৰিবা আৰু ইয়াৰ কাৰণে ঘৰত তোমালোকে এইকেদিন যিকোনো নিউমাৰিকেল লিখি লিখি তোমালোকে প্ৰেক্টিস কৰা, ক্যালকুলেশনটো খুব মনোযোগ দি তোমালোকে কৰিবলৈ ট্ৰাই কৰা, ডেফিনেটলি তোমালোকৰ হেল্প হ'ব। ওকে, তাৰ পিছত আমি আইছো কোৱেশ্চন নম্বৰ 26। ইয়াত এটা নিউমাৰিকেল দি থোৱা আছে, চোৱা কি কৈছে, এ কারেন্ট অফ 4 ampere is flowing in a coil. If the current suddenly falls to 0.0 ampere, হল মানে কারেন্ট কমি একদম 0 হৈ গল, আৰু এই কামটো হওঁতে 4 এম্পিয়াৰ পৰা কারেন্টটো কমি আহি 0 হওঁতে সময় কিমান লাগিল? সময় লাগিল 0.1 সেকেন্ড। আৰু এই কামটোত কি হৈছে, ডিউৰিং দিস এন এভাৰেজ ইএমএফ এটা ইনডিউসড হৈছে কিমান 200 ভোল্ট। এটা আমি কি উলিয়াব লাগে, ক্যালকুলেট দা কোএফিচিয়েন্ট অফ সেলফ ইন্ডাকশন অফ দা কইল উলিয়াব দিছে। 2023 কোৱেশ্চন হয় 2 মাৰ্কসৰ। এতিয়া আমি ইয়াৰ পৰা প্ৰথমতে di/dt উলিয়াইলো, মানে ৰেট অফ চেঞ্জ অফ কারেন্ট। এতিয়া ভালদৰে মন কৰা, ইনিশিয়ালি কারেন্টটো আছিল কিমান 4, আফটাৰ সাম টাইম কারেন্টটো কমি গৈ 0 হলগে। সো ইনিশিয়ালি ইজ 4, ফাইনালি 0। সো চেঞ্জ কেনেকে উলিয়াম, ফাইনাল মাইনাস ইনিশিয়াল, মানে 0 - 4 লিখা আছে 0.0, ইয়াত যেটো দিয়া আছে কিমান 0.0 মাইনাস এটো হল ফাইনাল মাইনাস ইনিশিয়াল, ইনিশিয়াল কিমান 0.4 ডিভাইডেড বাই কিমান টাইমত হল 0.1 বুজি পালা? এতিয়া এটো ক্যালকুলেট কৰিলে আমি ভ্যালু পাই যাম -40। সো যেনেকে পাইছো আমি তেনেকে ৰাখি দিছো, এটো আমাক দি থোৱা আছে। আৰু লগতে এই যোনটো আমাৰ ইএমএফ, হা আমাৰ যোনটো ইনডিউস ইএমএফ, হেতু আমাক দি থোৱা আছে 200 ভোল্ট হৈ গল। এতিয়া আমি ডাইৰেক্টলি ফৰ্মুলা এপ্লাই কৰিম। আমি ডাইৰেক্টলি ফৰ্মুলা জানো যে E equals to this induced EMF will be equals to minus of L into di/dt। আমাক L উলিয়াব দিছে, আমাক কি উলিয়াব দিছে, coefficient of self induction, যাক আমি L বুলি কওঁ, L উলিয়াব দিছে। এনেকে তো আমি সজাই ললো, ভ্যালু পুট কৰিলো, আমি ইয়াৰ পৰা ডাইৰেক্টলি আমাৰ L ৰ ভ্যালু পাই গলো। এইটো চোৱা, দিস ইজ 5 হেনৰি। ক্লিয়াৰ? এটো আহিছিলে 2023 এটা বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয়। এই টপিকৰ ওপৰত কোৱেশ্চন কিন্তু আহিব দেই। দেন কোৱেশ্চন নম্বৰ 27 কি লিখা আছে চোৱা, 2023 চোৱা, এটো ফিল ইন দা ব্ল্যাঙ্কস টাইপত দি দিছে, বুজি পাইছা নে? বহুতে কি কৰিব, এই যে দেখিব ফিল ইন দা ব্ল্যাঙ্কস বুলি, তেনেকুৱাতে বহুতে পিছত কৰিম বুলি থৈ দিয়ে, জাগে এটো চাগে অকন পঢ়িব লাগিব, পিছত কৰিম, পিছত গৈ কি হয় সময় নহয় আৰু মানে থাকি যায়। সেইকাৰণে পৰাপক্ষত লগতে কৰিব ট্ৰাই কৰিবা। যদি এবাৰ দুবাৰ পঢ়ি যদি নোৱাৰা তেতিয়া স্কিপ কৰিবা, বাট এটলিষ্ট এবাৰ বা দুবাৰ পঢ়ি ট্ৰাই কৰিবা, হয়তো ফাৰ্স্ট টাইমতে আনসাৰটো আহি যাব লাগে। So কি লিখা আছে, the household line voltage of 220 volt। এটো চোৱা, এটো 2024 তো মন কৰিছা নে? অকন আগত আমি কৰিছিল এনেকুৱা এটা কোৱেশ্চন, হেতু কেতিয়া আহিছিলে লাষ্ট ইয়াৰ। আৰু চোৱা, সেম টাইপৰ স্টেটমেন্ট কেতিয়া আহিছিলে 2023। সো সিমিলাৰ প্যাটাৰ্ন, সেইকাৰণে মই কৈ আছো বহুত বেছি পুৰণা কোৱেশ্চন চাই লাভ নাই। ওকে, the household line voltage of 220 volt is an, কি হ'ব এটো? এটো obviously হ'ব RMS, root mean square value. So is an
RMS value with a peak voltage of 311 volt. So fill in the blank. হৈ গল তাৰ লগতে খুদিছে এটো কাৰণ তুমি 1 মাৰ্ক পাই গলা এটো 2 মাৰ্কছৰ কোৱেশ্চন হয় লগত খুদিছে establish an expression relating the term P for power whole then V for voltage and R for what resistance. So এই তিনটা মিলি আমাক এটা ফর্মুলা উলিয়াব দিছে আমি সবেই জানো ইনফ্যাক্ট এবিলাক বস্তু আমি স্কুল লেভেলত পাইছিলো যে P equals to V into I. Next, according to Ohm's law, আমি জানো V equals to IR. ইয়াৰ পৰা আমি I কেনেকৈ লিখিব পাৰিম V divided by R. So I জাগাত V divided by R লিখিলো ক্যালকুলেট কৰিলো আৰু এই তুমি ফৰ্মুলা পাই গলো P equals to V square divided by R. হৈ গৈছে নেক্সট আমি কোৱেশ্চন লাইছো কোৱেশ্চন নম্বৰ 28 সোয়া এটা নিউমেৰিকেল অপটিক্সৰ পৰা ৰে অপটিক্সৰ পৰা কি কৈছে এ ট্যাঙ্ক ইজ ফিল্ড উইথ ওয়াটাৰ এটা ট্যাঙ্ক আছে তাত পানী আছে আৰু পানী কিমান হাইটলৈকে আছে 12.5 সেন্টিমিটাৰ মন কৰিবা very important তাৰবা কি কৈছে the apparent depth of a needle lying at the bottom of the tank is measured by microscope to be 9.1 centimeter আমাক খুদিছে what is the refractive index of water আৰু এবিলাকৰ ডাইৰেক্ট ফৰ্মুলা আছে যে RI বুলি মই লিখিছো RI means refractive index এটা আমাক কি দিয়া আছে চাই লওঁ so first of all আমাক real depth দিয়া আছিল যোনটো real depth to একদম real to কান কৈ দিছে a tank is filled with water to a height of what 12.5 centimeter কি কৈছো বুজি পাইছানে মানে এনেকে ধৰিলা এটো আমাৰ ট্যাঙ্কিটো হল আৰু ট্যাঙ্কিটোৰ ইয়ালৈকে up to this level কি আছে পানী আছে হৈ গল আৰু যোনটো আমাৰ নিডল কি এক্স্যাক্টলি আছে কত ইয়াত আছে এটা ৰিয়েল ডেপথ ইয়াৰ পা ইয়ালে নহব জানো হয় নে নহয় সো ৰিয়েল ডেপথ আমাক কিমান দিয়া আছে 12.5 সেন্টিমিটাৰ বাট মাইক্ৰোস্কোপ টু দি চাউতে তাক আমি কত দেখিছো ইয়াত দেখা নাই কি অকন ওপৰলৈ উঠি আহা নিচিনা হৈছে আৰু সেই যোনটো এপাৰেন্ট ডেপথ হেতু আমাক কোৱেশ্চনটো দি দিছে 9.4 সেন্টিমিটাৰ এতিয়া আমাক খুদিছে ৰিফ্ৰাক্টিভ ইনডেক্স অফ ওয়াটাৰ আৰু ইয়াৰ মা ডাইৰেক্টলি ফৰ্মুলা আছে যে ৰিফ্ৰাক্টিভ ইনডেক্স উইল বি ইকুৱেলছ টু ইট ইজ দা ৰেশিও অফ ৰিয়েল ডেপথ divided by apparent depth. Real depth 12.5, apparent depth 9.4. Calculate kora eto approximately equals to 1.33 hoise aru junta ami khosake janu that is the refractive index of what water. So our answer dhuniyake mili goise. Etia yar pisor question to that is question number 29. So amak olopman ghurai dise question to but ultimately amar je compound microscope ei question to compound microscope or মানে আমাক রে ডায়াগ্রাম তো আমাক আঁকিব দিছে লিখা আছে সোয়া draw a ray diagram to make someone understand how a virtual and many times magnified image of an object is formed in compound microscope directly কব পাৰিলে হেতেন যে draw the schematic diagram of what compound microscope হেতু নকৰি অলপ সেন্টেন্স তো দিঘলিয়া কৰি দিছে যাৰ কাৰণে বহুত ষ্টুডেন্ট আৰু বেসিক্যালি যোনখিনি মানে আসামিজ মিডিয়াম ব্যাকগ্ৰাউণ্ডৰ পৰা আহিছে সব নহয় দেই এটা মই হপককে কলে কব যে নাই কাবাক মই টার্গেট কৰিছো নেকি মই টার্গেট কৰা কোনো উদ্দেশ্য নহয় বাট দেখা যায় সাধাৰণতে যোনখিনি ধৰা স্কুলত আপ টু 10 মানে আসামিজ মিডিয়ামত আছিল তাৰ এটা এক্সাম্পল মই হয় কাৰণ মই যেতিয়া সেই সময়ত পঢ়িছিলো মই এনেকুৱা প্ৰবলেম ফেস কৰিছিলো কেতিয়াবা কি হৈ যায় এক্সাম টাইমত এনেই নহয় এক্সাম টাইমত অকমান যদি মই দিঘলিয়া সেই সময়ত হৈছিল আজিকালি নোহোৱা হল যদি মই দিঘলিয়া কিবা ইংলিছৰ সেন্টেন্স পাই যাও এক্সাম প্ৰেছাৰত থাকো টেনশনত থাকো মানে মাইন্ডত ঘপককে আহি যায় বহুত কমপ্লেক্স কে দিয়া আছে নেকি বাট সেন্টেন্স ইজ ভেৰি ইজি যেতিয়া মই এক্সাম টোপা উলাই পেলা আহো এক্সামৰ পাহি যেতিয়া মই পঢ়ো তেতিয়া আৰে ভাই এইটো মই কৰিব পাৰিলো হেতেন কিন্তু সেই টেনশন কেতিয়াবা বস্তুবিলাক নাহে সেই কাৰণে জানি বুজি কোৱেশ্চনটো কি কৰি দিয়ে সিম্পল কোৱেশ্চনটোকে অলপ দিঘলিয়া কৰি দিয়ে তো সিম্পল কোৱেশ্চন হয় কম্পাউণ্ড মাইক্ৰোস্কোপৰ স্কিমেটিক ডায়াগ্ৰামটো আঁকিব দিছে যিকোনো কিতাপত পাই যাবা বাট স্পেশালি মই তোমাক এডভাইস কৰি আছো তোমালোকে কিন্তু NCERT ৰ মতে আঁকিবা হা যি মতে NCERT দিয়া হৈ আছে সেই মতে আঁকিবা মই দেখুৱাই দিছো এটো NCERT ডায়াগ্ৰাম হয় তোমালোকে এই মতে আঁকিব লাগিব ইয়াৰ পিছৰ কোৱেশ্চনটো আহিছো কোৱেশ্চন নম্বৰ 30 হল আৰু এই যোনটো কোৱেশ্চন নম্বৰ 30 ইয়াতো চোৱা অকনগত মই যোনটো কথা কলো যে কোৱেশ্চনস বিলাক সিম্পল কোৱেশ্চনে বহুত বেছি কমপ্লেক্স কৰি দিয়ে এটো তাৰ আৰু এটা এক্সাম্পল এতিয়া ইমান দীঘলকে কোৱেশ্চনটো দেখি এ প্লেন ওয়েভ ফ্ৰন্ট ইজ ট্ৰেভেলিং ফ্ৰম এ লাইটাৰ মিডিয়াম সো বহুতেটো কোৱেশ্চনটো পঢ়ি আৰম্ভই নকৰে বাট চাবলৈ গলে ভালকে কোৱেশ্চনটো পঢ়িছোৱা ইয়াত সিম্পলি আমাক হাইজেন্স প্ৰিন্সিপল ইউজ কৰি আমাৰ যোনটো স্নেলছ ল সেই স্নেলছ লটো প্ৰুভ কৰিব দিছে যোনটো ওয়েভ অপটিক্সৰ সবতকে ইম্পৰ্টেন্ট টপিক
যে আমি হাইজেন্স প্ৰিন্সিপল ইউজ কৰিম আৰু হাইজেন্স প্ৰিন্সিপলটো ইউজ কৰি আমি স্নেলছ লটো ডিৰাইভ কৰি দিম আৰু সেইটোকে ঘূৰাই পকাই খুদিছে দীঘল কৰি দিছে সো ষ্টুডেন্টস ম্যাক্সিমাম কি হৈ যায় কনফিউজ হৈ যায় আৰু ইয়াৰ আনসাৰটো মই দেখুৱাই আছো এই কোৱেশ্চনটো আনসাৰটো মই মোৰ এটা অলৰেডি ইয়াৰ ওপৰত মই ভিডিও বনাই থোৱা আছে চোৱা derivation of laws of refraction from Huygens principle এটো ধুনিয়াকে মই অলৰেডি মই ভিডিও বনাই থোৱা আছে মই এটা কাম কৰিম ইয়াত বহুত বেছি দীঘলীয়া নকৰো সো এই যোনটো ভিডিও এই ভিডিওটোৰ যোনটো লিংক হেতু মই তোমালোকক দি দিম ডেসক্ৰিপচন বক্সত তো তাত তোমালোকে গলে তোমালোকে ধুনিয়াকে ভিডিওটো চাই লব পাৰিবা ইয়াত মই বহুত বেছি দীঘলীয়া কৰিব বিচৰা নাই কিয়া হৈছে এটা আমি আইছো ইয়াৰ পিছৰ কোৱেশ্চন হলে ইট ইজ কোৱেশ্চন নম্বৰ 31 সোৱা fill in the blanks statement দি থোৱা আছে statement to কিছুমান বস্তু গ্যাপ দিয়া আছে এই গ্যাপ কিটা আমি fill in the blanks টাইপ লিখিব লাগে so simple answer the Lyman series is in the what region ultraviolet region but the Paschen and bracket series are in the which region in the infrared region এই দুটা বস্তু আমাৰ টেক্সট বুকতে আছে তাত তোমালোকে পঢ়িলে গম পাই যাবা just fill in the blanks বুলি খুদিছেন 2 মাৰ্কছৰ কাৰণে খুদিছে clear then coming to the next question that is question number 32 ইয়াত এটা আমাক ৰিজন খুদিছে অলপমান ঘূৰাই দিছে বস্তুটো explain in brief the type of energy state of an electron above equals to 0 যে e equals to 0 above হৈ গলে সেই energy type টো কেনেকুৱা হৈ যাব ধুনিয়াকে বুজাই আছো কি কৈছে any particle having negative energy is considered to be bounded in the system so যেতিয়া আমি এনার্জি নেগেটিভ পাই যাও সো ইয়াত ইকুয়ালস টু 0 বুলি কৈছে মানে ইকুয়ালস টু 0 কে ওপৰত মানে আলটিমেটলি ই টু কি ই টু হৈ গল পজিটিভ yes সো পজিটিভ হলে কি হ'ব হেতু খুদিছে বা তাৰ আগতে আমি জানি লও যে যদি এনার্জি নেগেটিভ হয় তাৰ মিনিং টু কি যে আলটিমেটলি এটো বাউন্ড হৈ আছে কি কলো বুজি পালানে মই আগৰবাৰ পঢ়িছো এনি পাৰ্টিকল হেভিং negative energy is considered to be bounded in the system clear tarpisot when the electron has energy greater than 0 মানে is greater than 0 then ki hobo it is a positive energy state and is no longer bound to the nucleus hol tetia amar electron to ki hoy jabo nucleus er logot bound hoi na thake clear and become totally a free particle আৰু তেতিয়া আমাৰ ইলেক্ট্ৰনটো ফ্ৰী হৈ যাব সো সিম্পল পইণ্ট এটা ধুনিয়াকে লিখি দিয়া হৈছে কেনেকুৱা কোৱেশ্চনস কিন্তু দিব পাৰে আৰু এবিলাক কোৱেশ্চন ৰিপিট কৰাৰো পসিবিলিটিজ আছে ইয়াৰ পিছত আমি কোৱেশ্চনলৈ আইছো দ্যাট ইজ কোৱেশ্চন নম্বৰ 33 সো সিম্পল কোৱেশ্চন ক্যালকুলেট দা এনাৰ্জি ইকুইভ্যালেন্ট অফ 1 kg অফ এ সাবস্টেন্স সো এটো এটা ফেমাস ইকুয়েশন মানে আইনষ্টাইনৰ কি ইকুয়ালস টু mc স্কয়ার মাস আমাক দিয়া আছে কিমান 1 kg c ভ্যালু আমি জানো 3 into 10 to the power 8 ক্যালকুলেট কৰিলো এটো আমি ইয়াৰ আনসাৰ পাই গলো ভেৰি সিম্পল কোৱেশ্চন 2023 আহিছিলে তাৰ পিছত ডিসকাস কন্ডাক্টৰ এন্ড ইনসুলেটৰ ইন টার্মস অফ এনাৰ্জি গ্যাপ বহুত বেছি সময় দীঘলীয়া নকৰো এবিলাক একদম ফান্ডামেন্টাল কোৱেশ্চন হয় আৰু এই যোনটো চ্যাপ্টাৰ সেমিকন্ডাক্টৰ এই সেমিকন্ডাক্টৰ চ্যাপ্টাৰটো কাৰণে মই তোমাক এটা এডভাইস কৰিম যে ইয়াৰ তোমালোকে মেইনলি যিখন NCERT এই NCERT কিতাপখন যদি A to Z পঢ়া তাৰ পৰাই সব বস্তু আহিব আৰু এই গুটেই চ্যাপ্টাৰটো মই ওয়ান শট ভিডিও বনাই থোৱা আছে হেতু যদি এবাৰ চাই দিয়া যদি কাৰোবাৰ বুলি এতিয়ালৈকে এই চ্যাপ্টাৰটো পঢ়াই নাই কিয়া বুলে সব পঢ়ি হৈ গল মই বুলে টান পাইছো সেমিকন্ডাক্টৰ নাই পঢ়া একো চিন্তা নকৰিবা ইয়াত এটা ফুল ওয়ান শট ভিডিও আছে হেতু চাই দিয়া এন্ড আই ক্যান গ্যাৰান্টি ইউ এই চ্যাপ্টাৰ তোমাৰ 100% ক্লিয়াৰ হৈ যাব আৰু এই পইণ্টে বা পঢ়িলে গম পাই যাবা যে কন্ডাক্টৰ আৰু ইনসুলেটৰৰ ইন টার্মস অফ এনাৰ্জি বেন্ড মানে এনাৰ্জি গেপ দা ডিফাৰেন্সটো কি ইয়া যি মতে লিখা আছে তোমালোকে হেমতে কৰিলে হৈ যাব এতিয়া আহিছো আমি ইয়াৰ পিছৰ কোৱেশ্চন ইয়াৰ পিছৰ কোৱেশ্চনটো চোৱা কি কৈছে এটো আমাৰ সেমিকন্ডাক্টৰ টপিকৰ ওপৰত আমাক সিম্পলি আমাৰ যোনটো ৰেক্টিফায়াৰ সাৰ্কিট তাকো কেনেকুৱা হাফ ওয়েভ ৰেক্টিফায়াৰ সো হাফ ওয়েভ ৰেক্টিফায়াৰৰ সাৰ্কিট ডায়াগ্ৰামটো আঁকিব দিছে আৰু ইয়াৰ ইনপুট আৰু আউটপুট ওয়েভফৰ্ম আঁকিব দিছে এটা ৰেক্টিফায়াৰ বুলি কওঁতে মই কৈ দিছো ৰেক্টিফায়াৰ দুই টাইপৰ আছে এটা হাফ ওয়েভ ৰেক্টিফায়াৰ এটা কি ফুল ওয়েভ ৰেক্টিফায়াৰ এতিয়া চোৱা লাষ্ট ইয়াৰ মানে সেই ৰেক্টিফায়াৰ বুলি কোৱেশ্চন হান আছিলে এটো আহিছিলে 2023 এটা এই বছৰ কিন্তু পুৰা চান্স আছে ৰেক্টিফায়াৰৰ ওপৰত কোৱেশ্চন আহিব পাৰে আৰু কোৱেশ্চন আহিলে হয় হাফ ওয়েভ ৰেক্টিফায়াৰ বা ফুল ওয়েভ ৰেক্টিফায়াৰৰ বেছি চান্স আছে আৰু ফুল ওয়েভ ৰেক্টিফায়াৰৰ লগত কেপাসিটৰ
কেপাচিটাৰ ফিল্টাৰৰ কানেকশ্যন কি তাৰ ওপৰত কোৱেশ্চন আহিব পাৰে ইনশৰ্ট ক'বলৈ গ'লে ৰেক্টিফায়াৰ টপিকটো ভুলতো তোমালোকে এই বছৰৰ কাৰণে নেৰিবা both half wave rectifier and full wave rectifier আৰু এই যোনটা মই ডায়াগ্ৰাম ইয়াত আঁকি দিছো ডাইৰেক্টলি NCERT কিতাপৰ পৰা লোৱা হৈছে আৰু তোমালোকে তাৰ পৰা আঁকিবা এটো হৈ গ'ল সাৰ্কিট ডায়াগ্ৰামটো আৰু এটো হৈ গ'ল ইনপুট আৰু আউটপুট ওয়েভফৰ্ম ফাইন সো এইবিলাক তোমালোকে NCERT মতে আঁকিব লাগিব ঠিক আছে তাৰ পিছত এইটো কোৱেশ্চন নম্বৰ 36 টেবল এখন দিয়া হৈ আছে টেবলখনত এই যিবিলাক ফৰ্মুলা এই ফৰ্মুলা বিলাক আমি কোনটো কাৰ ফৰ্মুলা আমি কম্পেয়াৰ কৰিব লাগিব বা আমি ম্যাচ কৰিব লাগিব সো কৰি দিয়া আছে চোৱা এইটো আমাৰ ফোৰ্সৰ ফৰ্মুলা ভেক্টৰ ফৰ্মত আছে এতিয়া আমি ইয়াত চাম ভেক্টৰ ফৰ্মত কোনটো আছে সো ফোৰ্সৰ কাৰণে ভেক্টৰ ফৰ্ম হৈ গ'ল এইটো সো এই ফোৰ্সৰ ফৰ্মুলাটো হৈ গ'ল এইটো তাৰ পিছত এইটো যোনটো ফোৰ্স এইটো ফৰ্মুলা হৈ গ'ল এইটো নেক্সট এই যোনটো ৰেডিয়াছৰ ফৰ্মুলা হৈ গ'ল এইটো আৰু এফালে আমাৰ ডিবি that is Weierstrass law পৰা আহিছে সো Weierstrass law পৰা ফৰ্মুলা হৈ গ'ল এটো এইবিলাক বেসিক ফৰ্মুলা হয় তোমালোকে সবে জানা এত খালি কম্পেয়াৰ কৰি দিব দিছে হা সো এনেকুৱা টাইপৰ কোৱেশ্চনছ কিন্তু আহি আছে ভালদৰে অকন তোমালোকে চাবা নেক্সট আহিছে কোৱেশ্চন নম্বৰ 37 কি কৈছে what do you mean by thermal equilibrium question mark 1 mark for this part তাৰ পিছত কি কৈছে how does the situation is mathematically expressed in terms of electron and hole concentration and intrinsic carrier concentration semiconductor বুলি যোনটো চ্যাপ্টাৰ আছে লাষ্ট চ্যাপ্টাৰ ক্লাস 12 ৰ তাৰ পৰা অহা কোৱেশ্চন হে কাৰণে এই যোনটো থাৰ্মেল ইকুইলিব্ৰিয়ামৰ কনসেপ্ট সেই চ্যাপ্টাৰটো মতে আমি আনসাৰ দিব লাগিব কেনেকৈ দিম thermal equilibrium refers to a state where the rate of energy absorption and emission in a system is balanced meaning there is no net flow of energy or particles etu hoy gol ei condition to thermal equilibrium or মানে কোৱেশ্চন টু what do you mean by thermal equilibrium next এতিয়া আমি আহি গলো semiconductor point of view পৰা কি কৈছে in a semiconductor thermal equilibrium occurs when the number of electron in the conduction band and holes in the valence band remains constant over time এটো কাৰ মতে semiconductor concept ৰ মতে এতিয়া আমি নেক্সট বস্তুটো আইছো জামাক এটা ফৰ্মুলা খুদিছিলে সো ফৰ্মুলাটো কাৰ মাজৰ যদি মই n equals total concentration of electron বুলি ধৰি লওঁ nh equals to total concentration of holes বুলি ধৰি লওঁ আৰু ni equals to যদি মই carrier concentration বুলি ধৰি লওঁ তেনেহলে এহত তিনটাক ৰিলেট কৰা এই এটা ফৰ্মুলা আছে which is very important আমি জাস্ট এই ফৰ্মুলাটো মুখস্থ ৰাখিব লাগিব সো এটো কাৰণে 1 মাৰ্কস আহিছিলে কোৱেশ্চনটোত আৰু তাৰ লগতে যে what do you mean by thermal equilibrium সো ওপৰত মই ইয়াত মই জেনাৰেল ভিউটো দি দিলো আৰু ইয়াত মই according to semiconductor concept what is the meaning of thermal equilibrium হেতু মই ধুনিয়াকে দি দিলো সো 1+1 তোমালোকে 2 মাৰ্কস ধুনিয়াকে পাই যাবা এতিয়া আইছো কোৱেশ্চন নম্বৰ 38 সো এটা নিউমেৰিকেল কি কৈছে calculate the electric force দেখিছা কুলম্বস ল যোনটো ফৰ্মুলা তাৰ পৰা কিন্তু কোৱেশ্চন প্ৰতি বছৰ এটা নহয় এটা আহিবই গ্যাৰান্টি সো আমাক ইলেক্ট্ৰিক ফোর্স উলিয়াব দিছে between two 1 coulomb charge দুটা চার্জ আছে কিমান 1 coulomb each placed 100 cm apart আৰু এই ভ্যালু বিলাক আমাক দি দিছে হল লগতে কৈছে mention to smaller unit of coulomb ঠিক আছে সো আমি ডাইৰেক্ট ফৰ্মুলালৈ আইছো q1 = কিমান দিয়া আছে 1 coulomb আৰু আমাক দিয়া আছে 100 cm তাক আমি মিটাৰত লৈ গলো SI unit now we have the formula F equals to 1 by 4 pi epsilon naught q1 q2 by r square আৰু এটা এটা কনস্ট্যান্ট হয় ইয়াৰ ভ্যালু কিমান 9 into 10 to the power 9 q1 q2 1 1 each r কিমান 1 ক্যালকুলেট কৰিলো আমি আমাৰ আনসাৰটো পাই গলো হৈ গল ক্লিয়াৰ ডান বুজি পাইছা নেক্সট আহা আমাক কুলমৰ দুটা স্মলাৰ ইউনিটস লাগে সো আনসাৰ দিয়া আছে টু স্মলাৰ ইউনিটস অফ কুলম আৰু এটা হৈ গল ষ্টেট কুলম যোনটো সিজিএস ইউনিট মানে ইউনিটটো হয় আৰু সেকেন্ডটো কি মাইক্ৰো কুলম ক্লিয়াৰ খুব সোনকালে মই বস্তুখিনি আগবঢ়াই লৈ গৈ আছো তাৰ পিছত কোৱেশ্চন নম্বৰ 39 এটা simple derivation হয় সো এটো আইছিলে 2022 সোয়া ইয়াৰ আগত আমি যিমানখিনি কোৱেশ্চন কৰিলো ভালদৰে মন কৰা এখিনি নহয় তোমালোকে সোয়া এখিনি লাগে যদি মই দেখুৱাও সো up to 37 এটো 2023 কোৱেশ্চন আছিল দেন তাৰ পিছত এই যে মই এইটো পৰা সো ইয়াৰ আগলৈকে ইয়াৰ আগলৈকে ইয়ালৈকে সো ইয়ালৈকে এখিনি আছিলে 2023 লৈকে যিখিনি কোৱেশ্চন তাৰ পাছৰ পৰা যিখিনি কোৱেশ্চন আমি এটা ডিসকাস কৰিম এইখিনি দুবছৰ আগৰ from 2022 আৰু ইয়াতে তোমালোকে মই অলৰেডি কলোই সেম টাইপৰ এটা কোৱেশ্চন ৰিপিট হৈছে যত আমি কুলম্বস ল ইউজ কৰি আমি ইলেক্ট্ৰিক ফোর্স ক্যালকুলেট কৰিছিলো
ঠিক আছে এতিয়া আমি তেনেকুৱা টাইপৰ আৰু কোৱেশ্চনলৈ যাম সো এই কোৱেশ্চনটো চোৱা এটো আইছিলে 2022 মানে 2022 23 24 এই তিনটা বছৰৰ প্যাটাৰ্নটো এই মানে 22 ৰ পৰা বা তাৰ আগৰ বছৰৰ পৰা অলপমান প্যাটাৰ্নটো চেঞ্জ হৈছে বা 21 ত আমাৰ এক্সাম হোৱা নাছিল ওকে এতিয়া আমি আহিছো কোৱেশ্চন নম্বৰ 39 কি কৈছে চোৱা what will be the total charge q total charge সুধিছে হা q in a conductor having length l এডাল এনেকুৱা কন্ডাক্টৰ আছে যাৰ লেন্থ কিমান l ডায়ামিটাৰ কিমান d দিয়া আছে আৰু লগতে ইলেক্ট্ৰন ডেন্সিটি আমাক স্মল n বুলি কৈ দিছে সো তাত টোটাল কিমান এমাউন্ট অফ চাৰ্জ থাকিব খুজিছে সো কেনেকৈ আৰম্ভ কৰিম যে লিখিছো we know number of electrons present in l length of the conductor is যাক আমি capital N বুলি কৈছো সো হেতু হৈ যাব আমাৰ কি স্মল n that is number density হৈ গল into volume of the conductor কারণ স্মল n কি বুজাই আছে নাম্বার ডেন্সিটি এটা নাম্বার ডেন্সিটি লগত যদি আমি কন্ডাক্টৰ ডালৰ ভলিউম আমি মাল্টিপ্লাই কৰো হি আমাক কি দিব টোটাল নাম্বার অফ ইলেক্ট্ৰনস প্ৰেজেন্ট ইন l length of the conductor দিব হৈ গল এটা হেতুক আমি ক্যাপিটাল n বুলি তো কৈ দিছো সো ক্যাপিটাল n will be equals to small n into volume of the conductor এটা কন্ডাক্টৰ ভলিউম আমি কেনেকৈ উলিয়াম এরিয়া ইনটু লেন্থ বুজি পালা হৈ গল তাৰ পিছত ক্যাপিটাল N ইকুয়ালস টু স্মল n ইনটু দা এরিয়া জায়গাত আমি কি লিখিলো পাই d স্কয়ার বাই 4 আমি সবেই জানো সোয়া এটো এরিয়া ফর্মুলা হল যো d টো কি বুজাই আছে ডায়ামিটার n কি বুজাই আছে ইলেক্ট্রন ডেন্সিটি আর l কি বুজাই আছে লেন্থ অফ দা কন্ডাক্টর সো এটা আমি এরিয়া ফর্মুলা এটো আমি লিখি দিলো ফাইন ঠিক আছে নেক্সট লেন্থৰ জায়গাত l আহিল সো আমি ক্যাপিটাল N ইকুয়ালস টু পাই গলো এই ফর্মুলাটো Done? বুজি পাইছা নিশ্চয় তাৰ পিছত now the total charge in the conductor is আমি ফৰ্মুলা পাইছো according to the concept of quantization of charge q equals to n into e হৈ গল এতিয়া এই ক্যাপিটাল n ৰ জায়গাত আমি এই ফৰ্মুলা লিখিলো n pi d square l by 4 আৰু ইফালে আমাৰ e জায়গাত e আছে ক্যালকুলেট কৰিলো আমি এটো আমাৰ আনসাৰ পাই গলো সা একদম বেসিক কনসেপ্ট হয় খালি অলপমান ঘুৰাই খুদিছে ওকে তাৰ পিছত কোৱেশ্চন নম্বৰ 40 সো ইয়াতো সোৱা fill in the blanks দেখিছা 2024 ৰ পৰা 2022 ৰ পৰা এই fill in the blanks every year কিন্তু 2 মাৰ্কছৰ কাৰণে আহি আছে আৰু এই বছৰো আহিব হেকাৰ মালকে এনচিআৰটি কিতাপখন পঢ়িব লাগিব এবিলাক ডাইৰেক্টলি এনচিআৰটি কিতাপৰ লাইন কি লিখা আছে static charge produce dash field while moving charge produce dash field fill in the blanks আনসাৰটো হ'ব static charge produces electric field while moving charge produces both electric as well as what magnetic fields it was your correct answer next coming to question number 41 কি লিখা আছে সোয়া write the analogous equation in electricity if in a magnetism it is expressed as this formula torque equals to m vector cross b vector and mention the unit of m Yes, মানে কথাটো হল ম্যাগনেটিজমত যদি আমি এই ফর্মুলাটো ইউজ কৰো তেনে হলে ইয়াৰ হৈতে সিমিলার ফর্মুলা ইউজ কৰা বা ইয়াৰ লগত মিল থকা কিবা ফর্মুলা আছে নেকি যোনটো আমি ইলেক্ট্ৰিসিটি ইউজ কৰিছো দা আনসার আছে আৰু এই ফর্মুলাটো হল এইটো এই ফর্মুলাটো আমাক খুদিছে এটো হৈ গল টর্ক ইকুয়ালস টু p into e যত এই যোনটো p টো কি p টো হৈ গল ইলেক্ট্ৰিক ডাইপোল মোমেন্ট e হৈ গল ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি যত m টো আসলে কি m টো আসলে আমাৰ ম্যাগনেটিক ডাইপোল মোমেন্ট আৰু b আসলে ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি বা ম্যাগনেটিক ফিল্ড সো এটো আসলে ম্যাগনেটিজমৰ কাৰণে এটো কাৰ কাৰণে আহি গল ইলেক্ট্ৰিসিটিৰ কাৰণে আৰু এই যোনটো m ইয়াৰ যোনটো মানে ইউনিট হৈছে ইন এসআই সিস্টেম এটো হৈ গল এম্পিয়াৰ মিটাৰ স্কয়াৰ সো a m to the power 2 সো এবিলাক আমাৰ 2 মাৰ্কস অফ কোৱেশ্চন এটো 2022 ত আছিল ওকে তাৰ পিছৰ কোৱেশ্চনটো লৈ আহিছো কোৱেশ্চন নম্বৰ 42 কি কৈছে সোৱা the total energy of an electron in the first orbit is -13.6 eV এটা স্টেটমেন্ট দি থোৱা আছে স্টেটমেন্টটো কি কৈছে the total energy of an electron in the first orbit is -13.6 eV এতিয়া তাৰ তলত দুটা কোৱেশ্চন দিছে প্ৰথম কোৱেশ্চনটো কি দিছে যে এই যোনটো স্টেটমেন্ট আছে does it mean that এই স্টেটমেন্টৰ মিনিং এটো নেকি does it mean that the electron is bound with the nucleus and the answer is yes 100% so এনেকৈ লিখিব লাগিব yes the electron is bound to the nucleus কিহৰ কাৰণে because negative of the energy to বুজি পালা okay তাৰ পিছত চোৱা question number b মানে same type of same statement দি থোৱা আছে খুদিছে যে does it mean that energy will be required to remove the electron
in infinity? The answer is definitely yes. কাৰণ বাউণ্ড হৈ আছে নে নাই? সো যেটো বাউণ্ড হৈ আছে তাক আমি কি এক্সট্ৰাকে আমি এনাৰ্জি দিবই লাগিব, সেইটোৱে লিখা আছে। yes, the total energy of an electron in the first orbit being minus 13.6 eV means that plus 13.6 eV of the energy is required to remove the electron from the atom and take it to the infinity. আৰু এই এনাৰ্জিটোকে তো ইয়াত সোধা নাই কিয়া বাৰু, মই এক্সট্ৰাকে মেনশ্যন কৰি দিছো, ইয়াকে আমি আয়নাইজেশ্যন এনাৰ্জি বুলিও কওঁ। দেখিছা? সো কনসেপ্ট বিলাক এনেকুৱা সেম টাইপৰ এটা কনসেপ্ট কিন্তু এটা কোৱেশ্চন কিন্তু 2023 টো কিন্তু আহিছিলে, সিমিলাৰ কনসেপ্ট, য'ত হে এনাৰ্জি কনসেপ্টটো আছিলে, বাউণ্ড হৈ থকা, বাউণ্ডৰ পৰা কেনেকে ওলাই যাব সেই পইণ্ট কেইটা। ঠিক আছে? এতিয়া পিছৰ কোৱেশ্চনটো, কোৱেশ্চন নম্বৰ 43, একদম সিম্পল কোৱেশ্চন হয়, ক্যালকুলেট দ্য এনাৰ্জি ইন জুল দ্যাট ইজ ইকুইভ্যালেন্ট টু 1 মেগা ইলেক্ট্ৰন ভল্ট। সো আমি সবেই জানো 1 eV equals to this, and we also know 1 mega eV equals to what? 10 to the power, মানে mega means 10 to the power 6 eV. So that means 1 mega eV equals to কি হৈ যাব? So ইয়াৰ লগত আমি এক্সট্ৰা 10 to the power 6 মাল্টিপ্লাই কৰিব লাগিব। So ক্যালকুলেট কৰা, আমি আনসাৰটো পাই গলো। হৈছে? এইবিলাক মই কুইক কৰি আছো কাৰণ কি এইবিলাক কোৱেশ্চন ইমান বেছি টাইম দিয়া কোৱেশ্চন নহয়, একদম সিম্পল কোৱেশ্চনে হয়। নেক্সট কামিং টু কোৱেশ্চন নম্বৰ 44, কি কৈছে চোৱা, write the mathematical expressions of the postulates that an electron has to strictly follow in order to revolve around the nucleus. Name the scientist who proposed it. এটো 2022 question. So এই যোনটো postulate আছিলে, সেই postulate টোৰ যোনটো mathematical expression, সেইটো আমি সবেই জানো। So this is the mathematical expression of that postulate. আৰু এটো আমি ক্লাস 12 ত ফিজিক্সত পাইছো, আৰু এটো আমি ক্লাস 11 ত কেমিষ্ট্ৰিটো পাইছো। ভেৰি সিম্পল, য'ত কোন কিটা টাৰ্ম কি আছে মই দেখুৱাই দিছো। L হৈ গল angular momentum, M হৈ গল mass of the electron, V speed of the electron, R radius of the permitted orbit, radius of permitted orbit, N হৈ গল এটা পজিটিভ ইন্টিজাৰ যাক আমি প্ৰিন্সিপাল কোয়ান্টাম নাম্বাৰ বুলিও কওঁ। আৰু লগতে এই কনসেপ্টটো যোনজন সাইন্টিস্টে উলিয়াইছিলে in 1913, তেওঁৰ নামটো খুদিছে আমি সবেই জানো, তেওঁক আমি বোৰ বুলি কওঁ, বাট তেওঁৰ যোনটো কমপ্লিট নাম সেইটো হৈছে এইটো। ঠিক আছে? সো ওকে, এইটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয়। সো দিলো, তোমালোকে চাই লবা। নেক্সট কোৱেশ্চন নম্বৰ 45, কি কৈছে, ষ্টেট লেন্স ল। লেন্স ল কি আমাক খুদিছে, আৰু লগতে খুদিছে নেম দ্য আদাৰ ল অফ নেচাৰ দ্যাট ইট অবেইজ। যে লেন্স ল মানি চলা নেচাৰত আৰু কিবা ল আছে নেকি? I'll come to that point. So প্ৰথম আহিছো লেন্স ল মানে কি, আৰু এই কোৱেশ্চনটো 2022 ত আহিছিলে, হল 2-3 বছৰ আগৰ। সো কেনেকে লিখিছো চোৱা, এটো মই কমপ্লিটলি এনসিআৰটি মতে লিখিছো হা, আমাৰ যিখন এনসিআৰটি টেক্সটবুক, সো তাৰ পৰা লাইনটো উঠাই দিছো। In 1984 এজন জাৰ্মান সাইন্টিস্ট আছিলে যাক আমি লেন্স বুলি কওঁ হা, তেওঁৰ ফুল নামটো আছিলে HF লেন্স। সো তেওঁ এটা ৰুল উলিয়াইছিলে, হল লিখা আছে deduce a rule known as Lenz law. সেই ৰুলটোৰ নাম কি? লেন্স ল। আৰু তেওঁ সেই ৰুলটোৱে কি দিছিলে, which gives the polarity of the induced EMF in a clear and concise fashion. সেই যোনটো ইনডিউস EMF, সেই ইনডিউস EMF ৰ পোলাৰিটিৰ ওপৰত তেওঁ এটা ৰুল বনাইছিলে, আৰু সেইটোকে আমি লেন্স ল বুলি কওঁ। এটা সেই ৰুলটো যোনটো মানে লেন্স ল, তাৰ স্টেটমেন্টটো কি আছিলে, the statement of the law is, এতিয়াহে আমাৰ স্টেটমেন্টটো আহিছে, এটো পুৰা এনসাৰটি মতে লিখা আছে। কি কৈছে, the polarity of the induced EMF is such that it tends to produce a current which opposes the change in magnetic flux produced it. এটো হল ইয়াৰ ম্যাথমেটিক্যাল স্টেটমেন্টটো। আৰু যোনটো আমাৰ সেকেন্ড, সৰি এটো ম্যাথমেটিক্যাল স্টেটমেন্টটো নহয়, এটো তাৰ একচুয়াল যোনটো স্টেটমেন্ট হৈ গল। আৰু লগতে খুদিছিলে যে লেন্স ল মানি চলা কিবা বেলেগ ল আছে নেকি? দা আনসাৰ ইজ ইয়েস আছে, আৰু সেই লটো হৈছে দা ল অফ কনজারভেশন অফ এনার্জি, মানে লেন্স লয় ল অফ কনজারভেশন অফ এনার্জিও মানি চলে। এতিয়া আমি ইয়াৰ পিছৰ কোৱেশ্চনটো আহিছো। পিছৰ কোৱেশ্চনটো হল এটো 2022 ৰে আহিছিলে, এটা নিউমেৰিকেল ঠিক নহয়, অলপমান নিউমেৰিকেল টাচ এটা আছে, তাৰ লগত কেইটামান পইণ্টটো খুদিছিলে। প্ৰথমটো কি, how many processes are there to produce induced EMF or current as mentioned in your textbook? মন কৰিছানে? স্পেশালি কৈ দিছে টেক্সটবুকত যোন কেইটা দিয়া আছে, কেইটা দিয়া আছে, এটা দিয়া আছে নে দুটা দিয়া আছে নে তিনটা দিয়া আছে, সেই প্ৰসেস কিটা খুদিছে, হাউ মেনি প্ৰসেস। আৰু এনসিআরটি কিতাপৰ মতে there are 3 process, তিনটা প্ৰসেস আছে। মেইনলি কেইটা প্ৰসেস আছে,
there are 3 processes খালি আমাক কেটা এটো লিখিব লাগে কিন্তু মই লগতে এই process কিটা কি সেই তিনটা মই লিখি দিছো হল এটো আসলে ফার্স্ট কোশ্চেন টু তাৰ পিছত কি কৈছে সোৱা কৈছে if an area a vector is placed in a magnetic field b vector so that the normal to the area makes 45-degree angle with the magnetic field then what will be the flux through the area flux উলিয়াব দিছে কিন্তু আমাক angle দি আছে কিমান 45 সোৱা এটো আমি ডাইৰেক্ট ফৰ্মুলা লৈ আইছো আমি ফৰ্মুলা জানো magnetic flux ৰ এটো হৈছে আমাৰ ফৰ্মুলা the magnetic flux phi b equals to b dot a so b dot a মানে b a cos theta जो theta to কাৰ মাজৰ angle theta to হৈ গল আমাৰ magnetic field আৰু area মাজৰ angle আৰু এই angle to আমাক clearly কৈ দিছে কিমান 45 degree তাৰ পিছৰ step to আমি কি কৰিম phi b equals to b a cos since theta is 45 cos 45 we know cos 45 1 by root 2 then আমি এটা এনেকে লিখি সজাই দিলো আমি আপোনাৰ আমাৰ আনসাৰ টো পাই গলো এটো আমাৰ আহিছিল 2022 এটা এপিসোড question that is question number 47 কি কৈছে write two conditions for a ray to suffer total internal reflection very simple question আমি সবে জানো প্ৰথম condition to কি the ray must travel from a denser medium to a what rare medium denser medium or rare medium ole ahibo lagibo and second to whole the angle of incident must be greater than the critical angle so ei duta jodi condition mani chole tetia definitely ami ki pam total internal reflection pam etu aisile 2022 now coming to the next question number 48 etu ray optics or hoy ki khudise rays parallel to each other কিছুমান ray আছে যিবিলাক parallel to each other আছে but not parallel to the principal axis of a concave mirror will meet after reflection at the মানে fill in the blanks type of দিছে হল আৰু লগতে কৈছে মই যোনটো আনসাৰ দিম তাৰ সাপোৰ্টত মই ডায়াগ্ৰামটো আঁকিব লাগে হল এটা ইয়া আনসাৰটো হল এই গুটেইখিনি আহি ফোকাল প্লেন বা যাক আমি focus of the paraxial plane আমি যিকোনো নাম দিব পাৰো বাট বেসিক্যালি ফোকাল প্লেন বুলিয়ে কোৱা হয় সো আলটিমেটলি গুটেই ৰেখিনি আহি ফোকাল প্লেনত পৰিব মই এটা স্টেটমেন্ট এবা কন্টিনিউ কে পঢ়ি দিছো বুজিবলৈ সুবিধা হ'ব rays parallel to each other but not parallel to the principal axis of a concave mirror will meet after reflection at the etu likhile হৈ যাব কি at the focal plane আৰু মই ধুনিয়াকে ডায়াগ্ৰামটো আঁকিও দি আছে সোৱা এখন আমাৰ concave mirror এটা এই যদি আমি দুডাল ৰে চাও মন কৰিছানে কোন দুডাল ৰে ধুনিয়াকে দেখুৱাই দিছো এডাল ধৰা এডাল ৰে এডাল ৰে এটা এই দুইডাল ৰে প্যারালাল হৈ আছে বাট এই দুডাল ৰে কিন্তু this is our principal axis তাৰ প্যারালাল হৈ থকা নাই সো এনেকুৱা ৰে বিলাক আহি ৰিফ্লেকশন হ'ব ৰিফ্লেকশন হৈ এই পইণ্টত পৰিছে আৰু ইয়াকে আমি এই যিখন প্লেন দেখা পাইছে না ডটেড লাইন দি দিয়া আছে সো এইখনকে আমি কি বুলি কম ফোকাল প্লেন বুলি কম সো এই আনসাৰটো সাপোৰ্টত আমি এই ডায়াগ্ৰামটো আঁকি দিলে হৈ যাব এতিয়া আমি এপিসোড কোৱেশ্চনটো লৈ আইছো সো এই যোনটো কোৱেশ্চন এটো সোৱা এটো 2020 হা এটো 2020 কোৱেশ্চন হয় কাৰণ 2021 ত due to covid scenario যেটো এক্সাম হোৱা নাছিলে সো এটো 2020 কোৱেশ্চন সোৱা আৰু এটো এটা মানে এনেকুৱা কোৱেশ্চন বিলাক এন্ট্ৰেন্সত বেসিকে আহে বাট কেতিয়াবা কিন্তু আমাৰ বোৰ্ডটো দি দিব পাৰে বাট একদম সিম্পল কোৱেশ্চন হয় সো কেইটামান ৰেজিস্টাৰস দিয়া হৈ আছে পইণ্ট দিয়া আছে a আৰু b আৰু আমি ইয়াত কি কৰিম ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স আমি ক্যালকুলেট কৰিম বিটুইন পইণ্ট a আৰু a and b যদি আমি ভালকে ডায়াগ্ৰামটো চাও সোৱা এই 4 ওহম ৰেজিস্টাৰটো এটো এক্সট্ৰাকে আছে ইয়াত বাকি এই 6 ওহম আৰু এই 3 ওহম আৰু এই 2 ওহম যদি আমি অ্যাৰেঞ্জমেন্টটো ভাল দৰে চাও এই তিনিওটা আমাৰ কিহত কানেক্ট হৈ আছে প্যারালালি কানেক্ট হৈ আছে সো এইকিটা মই এনেকে প্যারালালি কানেক্ট কৰি দেখুৱাই দিলো আৰু তাৰ লগত এক্সট্ৰাকে এটো কিহত 4 ওহম টু এই তিনিটাৰ প্যারালালৰ লগত এটো আছে সিৰিজ এটা আমি ফাৰ্স্ট টাইম কি কৰিম এহত তিনটাৰ যোনটো প্যারালাল আমি তাৰ আনসাৰটো উলিয়াই লম সো এহত তিনটাৰ যোনটো ইকুইভ্যালেন্ট সাপোজ তাক আমি r ড্যাশ বুলি ধৰি লৈছো হৈ গল সো ফাৰ্স্ট আমি r ড্যাশ উলিয়াম সো লিখা আছে হিয়াৰ 6 ohm 3 ohm and 2 ohm are in what parallel so 1 by r dash equals 1 by 6 plus 1 by 3 plus 1 by 2 calculate কৰিলো ইয়াৰ পৰা আমি r dash পাই গলো এতিয়া এই r dash ৰ লগত এটো কিহত আছে এটো আছে সিৰিজ মানে সিম্পলি আমি দুইটা এড কৰি দিম আৰু তাৰ পৰা আমি ফাইনাল আনসাৰ পাই গলো এটো আছিলে 4 ইয়াত পাইছো আনসাৰ কিমান 1 so 4 plus 1 that is 5 ohm so এটো আসলে আমাৰ কোৱেশ্চন নম্বৰ 49 so এতিয়া আমি আইছো আমাৰ আজি সিৰিজৰ লাষ্ট কোৱেশ্চন that is question number 50 আৰু এই কোৱেশ্চনটো আইছিলে 2020 তে আইছিলে হা 2020 তে কোৱেশ্চনটো আইছিলে
So etu sabole gol ultimately Gauss juntu law ba juntu ma Gauss theorem so hey derivation to amak khudise ma poisu question to a closed spherical surface encloses a charge q at its center so that ba prove that bulu kobo pare so that the electric flux through the closed surface is q by epsilon naught. Very simple mo dunia ke bujai disu swa. So first of all ami ki korisu moi ekhon Gaussian surface consider korisu. So Gaussian surface বুলি কওঁতে এখন completely imaginary surface but আমি এটা spherical shape লৈছো আৰু ইয়াৰ center, this is our center, যদি আমি কওঁ এটো আমাৰ center আৰু ইয়াৰ centerত আমি q amount of charge লৈছো ধৰিলা plus q হল এটা ইয়াত যেহেতু q amount of charge আছে ইয়াৰ পৰা সব ফালে কি আমাৰ ইলেক্ট্ৰিক ফিল্ড লাইন বিলাক যাব সো এটা এনেকে ওলাব এনেকুৱা কোনো কথা নাই যে অকল এফালে গৈছে এফালেও যাব পাৰে সব ফালে যাব পাৰে কিন্তু আমি যে এটা derivation কৰি আছো আমি অকল ইয়াৰ এটা ডাইৰেকশন দেখুৱাইছো সাপোজ ইলেক্ট্ৰিক ফিল্ডটো এফালে এনেকে ৰেডিয়ালি আউটৱাৰ্ড হৈ গুছি গৈছে হল আৰু এই জন্তু মই স্পিয়াৰ লৈছো ইয়াৰ ৰেডিয়াসটো মই লৈছো কি r আৰু ৰেডিয়াসক যে তুমি ভেক্টৰিকেলি দেখুৱাম সো ৰেডিয়াসৰ ডাইৰেকশনটো কি হ'ব ৰেডিয়ালি আউটৱাৰ্ডছ হ'ব এতিয়া আউট অফ দিস কমপ্লিট সাৰফেস এৰিয়া মই কি কৰিছো এইখিনিতে এটা স্মল সাৰফেস এৰিয়া ds ভেক্টৰ এজিউম কৰি লৈছো out of this complete surface area মই তাৰ এটা small area মই কনসিডাৰ কৰি দিলো বুজিনে কথাটো বুজিলবা ধৰিলবা এই যোনটো স্পিয়াৰ এই স্পিয়াৰটো এটো বুলি তোমালোকে ইমাজিন কৰিলা জাস্ট মই মানে আইডিয়া কৰিবৰ কাৰণে কৈছো সো গুটেইটোৰ যোনটো সাৰফেস এৰিয়া হেতুক আমি s ধৰিছো বাট মই কি কৰিলো out of this complete surface area এইখিনতে এটা মই small area ds কনসিডাৰ কৰিলো বুলি ধৰিলবা হল আৰু সেই যোনটো ds টো এইখিনি বুলি মই ধৰি লৈছো আৰু এই ds ৰ যোনটো area vector আমি এফালে আছে বুলি দেখুৱাই লৈছো আৰু এফালে আমাৰ ইলেক্ট্ৰিক ফিল্ড ই ভেক্টৰো আছে হৈ গল এখিনি হল বেসিক কথাকে মই ডিসকাস কৰি দিলো এটা আমি মেইন পইণ্টটো লাইছো ইলেক্ট্ৰিক ফিল্ড এট এনি পইণ্ট অন দা সাৰফেস ইজ এটা ইয়াত আমাৰ কিউ চাৰ্জ আছে মানে ইয়াৰ পৰা ইলেক্ট্ৰিক ফিল্ড ওলাব এতিয়া আমি ইলেক্ট্ৰিক ফিল্ড উলিয়াম এট এনি পইণ্ট অফ দা সাৰফেস randomly সাপোজ মই পইণ্টটো ইয়াতেই লৈছো সো ইয়াত এটো আমি ইলেক্ট্ৰিক ফিল্ড পাই যাম ই তাৰ কাৰণে ফৰ্মুলা কি আমি সবেই জানো E equals to 1/4 pi epsilon naught চাৰ্জ কিমান আছে q divided by distance কিমান ইয়াৰ পৰা ইয়ালে যেহেতু ৰেডিয়াস distance is r সো এটো r আমি পাই গলো আৰু লগতে লিখা আছে এই যোনটো ইলেক্ট্ৰিক ফিল্ড ইয়াৰ ডাইৰেকশনটো কেনেকুৱা হ'ব কি এনেকে ওলাই গৈছে মানে ৰেডিয়ালি আউটৱাৰ্ডছ আছে লিখা আছে this field points radially outwards তাৰ পিছত now the amount of মই কালাৰটো চেঞ্জ কৰি লৈছো বাৰু now the amount of flux through the small area ds will be কলি অকমান আগতে যদিও গুটেই মই এৰিয়াটো লৈছো তাৰ এটা মই স্মল পৰ্চন ds ভেক্টৰ এখিনতে মই এজুম কৰি লৈছিলো হল এটা সেই স্মল এৰিয়া মাজেদি যোনটো ফ্লাক্স হ'ব হেতু স্মল এমাউন্ট অফ ফ্লাক্স হ'ব তুমি ফৰ্মুলা কি পাম এটো পাই যাম সোৱা যে d phi equals to e dot ds হল ডট প্ৰডাক্ট সো কি হ'ব a dot b so e into ds into cos of theta theta to কাৰ মাজৰ এংগল e আৰু ds ৰ মাজৰ এংগল ভালকে ডায়াগ্ৰামটো সোৱা u আছে এফালে আৰু ds আছে এফালে সো এংগলটো কিমান 0 আৰু cos 0 কিমান হ'ব cos 0 1 হ'ব আমি আলটিমেটলি এটো বস্তু পাই গলো এটো আমি পাই গলো স্মল এমাউন্ট অফ ফ্লাক্স বাট এটি আমাক টোটাল ফ্লাক্সটো লাগে টোটাল ফ্লাক্স মানে গুটেই স্পিয়াৰটোৰ কাৰণে সেই গুটেই স্পিয়াৰটোৰ কাৰণে আমাক ফ্লাক্সটো লাগে তাৰ কাৰণে আমি ইন্টিগ্ৰেট কৰিব লাগিব নাও দা টোটাল ফ্লাক্স ইজ phi equals to integration close integration কৰিছো আৰু কেনেকুৱা ইন্টিগ্ৰেশন সাৰফেস ইন্টিগ্ৰেশন সো এটা আমি এটা s লিখি দিছো d phi হৈ গল নেক্সট phi equals to closed surface integration so d phi যে আছে এই d phi জায়গাত আমি এই ফৰ্মুলা লিখি দিম সা because এই d phi বুলি কোতে ক্যালকুলেট কৰি আমি e into s পালো তাত মই e into s লিখি দিলো ইয়াৰ পিছৰ স্টেপটোত e টো কনস্ট্যান্ট হ'ব কাৰণ আমি যোনটো পইণ্টতে নাচাও কিয় ইয়াৰ কাৰণে ইয়াত থকা কিউ চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড কনস্ট্যান্ট হ'ব সো ইটো আগত গুছি আহিলে ই আগত আহা লগে লগে আমি এই এটা লাইন পাই গলো হল এতিয়া এই লাইনটো meaning কি closed surface integration ds যদি আমি ফৰ্মুলা ওয়াইজ চাও ইন্টিগ্ৰেশন ds কি হৈ যাব s যদি আমি লজিকো লগাও ইয়াৰ মিনিং টু হল সৰু ds এনেকুৱা সৰু বহুত জায়গা ds লৈ এনেকুৱা সৰু বহুত জায়গা যদি ds লৈ মই গুটেইখন লৈ আলটিমেটলি মই গুটেই সাৰফেস এৰিয়াটো পাই যাম সেই কাৰণে ইয়াৰ জায়গাত আমি s লিখিলো s মানে কি আছিল গুটেই সাৰফেস এৰিয়াটো আৰু এটো এটা কি স্পিয়াৰ হয় সো ইয়াৰ পিছৰ স্টেপত চোৱা এই ই জায়গাত আমি আজ যে ই ফৰ্মুলা পাই থোৱা আছিল এইটো ই জায়গাত আমি এই ফৰ্মুলা লিখিলো দেখিলা সো এই জায়গাত কি আহি গল 1/4 পাই এই ই জায়গাত কি আহি গল
1/4 pi epsilon naught q by r square. S to কি surface area. So sphere এটাৰ কাৰণে surface area formula কি 4 pi r square. So এখিনি কৰাৰ পিছত এতিয়া ভালকে চোৱাচোন pi square cancel 4 pi cancel থাকিল কি থাকিল ভালদৰে মন কৰা যদি মই ধুনিয়াকে দেখুৱাই দিও ওপৰত থাকিল q আৰু তলত থাকিল epsilon naught আৰু এটো আমি কাৰ কাৰণে উলিয়াইছিলো phi কাৰণে উলিয়াইছিলো আৰু ফাইনালি গৈ আমি কি পাই গলো phi equals to q by epsilon naught আৰু আমাক কোৱেশ্চনত এটোৱে খুদিছিলে বুজি পালানে সো এটো মই ধুনিয়াকে কৰি দিলো সো ভেৰি ভেৰি ইম্পৰ্টেন্ট সো এতিয়া PYQ বুলি মই ইয়ালৈকে টোটাল 50টা কোৱেশ্চন কৰাই দিলো টোটাল 50 কোৱেশ্চনস হা সো জুখতকে বহুত বেছি কোৱেশ্চনস কৰিও লাভ নাই কিয়া কাৰণ যদি আমি জুখতকে বহুত বেছি কোৱেশ্চনত গুছি যাও তেতিয়া কি হ'ব কবাত নহয় কবাত আমি অকল যেন এনেকুৱা হৈ যাব যেন অকল আমি PYQ এ চাই যাও আৰু বেলেগ বস্তু প্ৰেক্টিস নকৰো মই বাৰবাৰ এটা কথা কৈ আছো যে PY খিনি যে মই দিছো বা কৰাই যে দিছো জাস্ট খালি এটা আইডিয়া লবৰ কাৰণে যে লাষ্ট 4 ইয়াৰ্সত বা লাষ্ট 5 ইয়াৰ্সত তাতকে বেছি কোনো প্ৰয়োজন নাই যে কেনেকুৱা ধৰণৰ কোৱেশ্চনস আহি আছে বাট বেসিক্যালি তোমালোকে লাষ্ট 3টা বছৰ প্যাটাৰ্নটো চাবা তেতিয়া এটা আইডিয়া হ'ব কোৱেশ্চনৰ প্যাটাৰ্নটো কেনেকুৱা ফাইন আৰু তাৰ লগতে বাৰে কৈ আছো এনসিআৰটি কিতাপখন A to Z পঢ়িবই লাগিব সো এতিয়ালৈকে মই দুটা ভিডিও দিলো এটা আছিল লাষ্ট 3 to 4 ইয়াৰ্সৰ 1 মাৰ্কস এই যোনটো ভিডিও হেতু হল লাষ্ট 3 to 4 ইয়াৰ্সৰ 2 মাৰ্ক এটা নেক্সট যোনটো ভিডিও আহিব তাত মই লাষ্ট 3 to 4 ইয়াৰ্সৰ যোনখিনি লং কোৱেশ্চন মানে 5 মাৰ্কসৰ ইমান বিলাক প্যাটাৰ্ন আছিল সেই প্যাটাৰ্নটো লৈ আহিম যাতে ষ্টুডেন্টস খিনি ৰেডি হৈ যাব পৰা এটা আইডিয়া পাব পৰা যে কোৱেশ্চনৰ প্যাটাৰ্নটো কেনেকুৱা হৈ আছে আৰু বহুত বেছি দিঘলীয়া নকৰো আজিলে মই ইয়াতে সামৰিছো তোমালোকে ভিডিওটো অৰখিন লগত শেয়াৰ কৰিবা যদি কাৰোবাৰ কিবা ডাউট থাকে বা নেক্সট ভিডিও কি লাগে মোক কমেন্ট কৰি জনাবা মই অতি সোনকালে দি আছো আজিলে সামৰিছো থ্যাংক ইউ